Hello students, welcome to my live class. So today we will discuss about the one important part from the topic locomotion and movement. From the first year course we know. So locomotion and movement. So in this particular topic we will discuss about the striated muscles, then about the mechanism of contraction of muscles. So that one we will take today. So first of all, regarding the muscles, we will see the muscles. When we say muscles are origin from mesoderm, we know. So among the tissue whatever present in our body, 4 types of tissue. That muscle also one type of tissue which are origin from mesoderm layer. We know that there are 3 different types of muscle: striated, unstriated, and cardiac. On the basis of location, on the basis of their mode of action, on the basis of their control, that muscles are that 3 types. Striated muscle আমি জানো, যেটোক আমি voluntary muscle বুলি কওঁ, skeletal muscle বুলি কওঁ. So that is mainly present in our limbs, আমাৰ হাত ভৰি বিলাকত, আমাৰ body wallত, আমাৰ মুখমণ্ডলত, এই এৰিয়া বিলাকত আমাৰ striated muscle খিনি আছে. এইখিনিৰ যেটো কন্ট্রোল, কন্ট্রাকশন রিল্যাক্সেশন যেটো কন্ট্রোল অ্যাকর্ডিং টু আওয়ার উইল, আমাৰ নিজৰ ইচ্ছামতে আমি কৰিব পাৰোঁ. সেইকাৰণে আমি কওঁ ইয়াক ভলুন্টাৰী মাসল. ওকে, এতিয়া striated muscle, the muscle বুলি ক'লে আমি এটা মেইন কথা যে the muscleত যিবিলাক সেল থাকে, সেলবিলাক আমাৰ মাসলৰ এইবিলাক ফাইব্রাস সেল, দীঘলীয়া সেল, সেলৰ লেংথটো বহুত বেছি থাকে. সেইকাৰণে ইনষ্টেড অফ সেল উই আৰ ইউজিং দ্য টাৰ্ম ফাইবাৰ. এটা মাসল ফাইবাৰ বুলি কওঁ. দ্য মাসল ফাইবাৰ ইটসেলফ ইজ এ মাসল সেল, or you can say myocyte cell. Okay, so now striated muscle, we are going to discuss about the structure of the striated muscle. আজি আমি unstriated muscle বা cardiac muscle ৰ বিষয়ে আমি ডিসকাস নকৰো, striated muscle ৰ কাৰণে ডিসকাস কৰিম. striated muscle যেনেকৈ আমাৰ biceps আছে, triceps আছে, এই মাসল বিলাক আমাৰ হাত ভৰিত থকা যিবিলাক মাসল, এই মাসল বুলি যদি আমি কওঁ তাত বান্ডল অফ মাসল থাকে, বান্ডল অফ মাসল ফাইবাৰ থাকে, যিবিলাকক কোৱা হয় ফেসিকলস. এটা striated muscle যদি আমি চাওঁ, আমি যদি বাইসেপছটো লওঁ, সো বাইসেপছত কেইবাটাও বান্ডল থাকে, মাসল সেলৰ বা মাসল ফাইবাৰৰ several bundles present in one muscle. So that bundle which is called fascicles. Striated muscle main কথাটো কি হৈছে যে striated muscle তাত কিছুমান ক্ৰছ ট্ৰাইচন থাকে বুলি কয়. ক্ৰছ ট্ৰাইচন কিছুমান থাকে বা তাত আমি অল্টাৰনেট লাইট এণ্ড ডাৰ্ক বেণ্ড দেখিবলৈ পাওঁ. সো এনেকুৱা ধৰণৰ ক্যাৰেক্টাৰ কিছুমান আছে. আমি ইয়াত যদি চাওঁ skeletal muscle that are closely associated with the skeletal component of the body. এতিয়া skeletal component বুলি ক'লে আমি কি বুজো? skeleton মানে আমাৰ bone structure, cartilage structure, যিবিলাক হাৰ্ট skeleton বুলি কওঁ. এই bone আৰু cartilageৰ লগত যিবিলাক মাসল জড়িত হৈ থাকে, যিবিলাকে আমাৰ লোকোমোশন বা মুভমেন্ট বিলাকত সহায় কৰি থাকে, সেইখিনিক আমি striated muscle বা voluntary muscle বুলি কওঁ. They have striped appearance under the microscope, hence they are called striated. এই মাসলবিলাকক কোৱা হয় কিছুমান ক্ৰছ ট্ৰাইচন থাকে, অল্টাৰনেট লাইট বেণ্ড ডাৰ্ক বেণ্ড থাকে, দেখাত হেতু মাইক্ৰোস্কোপত চালে স্ট্ৰাইপ থকা নিচিনা লাগে, গতিকে striated বুলি কোৱা হয়. বেলেগ বেলেগ নাম আছে, ফাংচনটোৰ ওপৰত বেছ কৰি তেনক বেলেগ বেলেগকৈ কয়, striated কয়, skeletal কয়, বা ভলুন্টাৰী বুলি কোৱা হয়, ষ্ট্ৰাইপ মাসল বুলি কোৱা হয়. সো এই টাৰ্মবিলাক আমি ইউজ কৰোঁ. Their activities are under voluntary control, that's why it is voluntary muscle. আমাৰ নিজৰ ইচ্ছামতে, আমাৰ নিজৰ ইচ্ছা অনুসৰি তাক আমি কন্ট্ৰাকশন ৰিলেক্সেশন কৰিব পাৰোঁ, গতিকে সেই তাক আমি voluntary muscle বুলিও কওঁ. They are primarily involved in locomotion action. Locomotion মানে আমাৰ জানো আমি that is the position change. এটা ইন্ডিভিজুৱেলৰ যেতিয়া পজিশন চেঞ্জ হয় সেইটোক আমি লোকোমোশন বুলি কওঁ. অৰ্গেনবিলাকৰ মুভমেণ্টৰ কাৰণে আল্টিমেটলি যদি আমি পজিশন চেঞ্জ কৰিব পাৰোঁ, সো এইটোক লোকোমোশন বুলি কোৱা হয়. এই মাসলবিলাকৰ striated মাসলবিলাকে কন্ট্ৰাকশন ৰিলেক্সেশনৰ ফলত আমাৰ লোকোমোশনত সহায় হয়. সেইকাৰণে আমাৰ
ষ্ট্ৰাইটেড মাছলবিলাকক আমি লোকোমোটৰি একশ্যন থকা মাছল বুলি কওঁ। দে কেন হেল্প ইন চেঞ্জিং দ্য বডি পষ্টিউৰ। আমি যেতিয়া কথা কৈ আছোঁ, কথাত আমাৰ বডি পষ্টিউৰ আমি হাত ভৰি হিলাই আছোঁ, চ' এইখিনি আমাৰ ষ্ট্ৰাইটেড মাছলৰ কাৰণে সম্ভৱ হৈছে। দেন এটা ষ্ট্ৰাইটেড মাছল ইয়াত কৈছে যে ইট ইজ এ নাম্বাৰ, ইট ইজ মেড আপ অফ এ নাম্বাৰ অফ বাণ্ডলছ অৰ ফেচিকলছ। এটা ষ্ট্ৰাইটেড মাছলত যদি আমি চাওঁ, ষ্ট্ৰাইটেড মাছলত কি থাকে, মাছল বাণ্ডলছ বা ফেচিকলছ থাকে। এটা যদি আমি ষ্ট্ৰাইটেড মাছল ল'ম, যেনেকৈ মই ক'লোঁ বাইচেপছটো, চ' বাইচেপছটো এটা মাছল, সেই বাইচেপছত বহুতো মাছলৰ বাণ্ডল আছে, মাছল ফাইবাৰৰ বাণ্ডল আছে। সেই বাণ্ডলবিলাকক কোৱা হয় ফেচিকলছ বুলি। দে আৰ হেল্ড টুগেডাৰ বাই এ কমন কোলাজেনাছ কানেক্টিভ টিচু লেয়াৰ। কানেক্টিভ টিচু লেয়াৰ এটা গোটেই বাণ্ডলবিলাকক বাইণ্ড কৰি পেলাই এটা মাছল হিচাপে শ্বেপ দিছে। কোলাজেন ফাইবাৰ উইন কোলাজেনাছ কানেক্টিভ টিচু লেয়াৰে ফেচিয়াবিলাকক ধৰি ৰাখে, মানে বাণ্ডলবিলাকক বান্ধি ৰাখে। একেটা বাণ্ডল, ইচ মাছল বাণ্ডল কণ্টেইনছ এ নাম্বাৰ অফ মাছল ফাইবাৰ। এটা বাণ্ডলত ছেভাৰেল মাছল ফাইবাৰ মানে ছেভাৰেল মাছল চেল থাকে। চেলবিলাক দীঘলীয়া, সেইকাৰণে আমি তাক ফাইবাৰ বুলি কওঁ। ইনষ্টেড অফ ইউজিং দ্য টাৰ্ম চেল উই আৰ ইউজিং দ্য টাৰ্ম ফাইবাৰ, মাছল ফাইবাৰ। ইন ওৱান ফেচিকল, এটা বাণ্ডলত ছেভাৰেল মাছল ফাইবাৰ থাকে। এটা মাছল ফাইবাৰ যদি আমি চাওঁ, ইফ ইউ টেক this diagram you see, this is one muscle total, so inside that muscle there are being several bundle. So that bundles are called fascicles. এই গোটেইটো এটা মাছল, যেনেকৈ আমি বাইচেপছৰ কথা ক'লোঁ, চ' তাতে সেভাৰেল বাণ্ডল থাকে, সেই বাণ্ডলবিলাক হৈছে ফেচিকল। এতিয়া যদি আমি এটা চেল লওঁ, ওৱান ফাইবাৰ, ওৱান মাছল ফাইবাৰ, দ্যাট ইজ ওৱান চেল, ইট ইজ লং চেল। এটা মাছল চেলত বা মাছল ফাইবাৰত যিটো প্লাজমা মেমব্ৰেইন থাকে, সেই প্লাজমা মেমব্ৰেইনটোক আমি কওঁ চাৰ্কলেমা। একচুৱেলি কি হয়, মাছল চেলবিলাকত কিছুমান টাৰ্মিনলজি আছে যিটো আমি বেলেগ চেলত ইউজ নকৰোঁ। মাছল চেলত স্পেচিফিকেলি কিছুমান টাৰ্ম আমি ইউজ কৰোঁ, যেনেকৈ প্লাজমা মেমব্ৰেইনক চাৰ্কলেমা বুলি কোৱা হয়। প্ৰোটোপ্লাজম বা চাইটোপ্লাজমিক কণ্টেণ্ট যিখিনি থাকে, চাইটোপ্লাজমিক কণ্টেণ্টক কোৱা হয় চাৰ্কোপ্লাজম। এণ্ডোপ্লাজমিক ৰেটিকুলাম যি থাকে তাক কোৱা হয় চাৰ্কোপ্লাজমিক ৰেটিকুলাম। মাইটোকণ্ড্ৰিয়া যিটো থাকে তাক কোৱা হয় চাৰ্কোজোম। এই শব্দটো চাৰ্কো শব্দটো আমি মাছলৰ কাৰণে স্পেচিফিকেলি ইউজ কৰোঁ। এতিয়া নৰ্মেল মাছল চেল, নৰ্মেল আমাৰ চেলবিলাকত কি হয়, মাইক্ৰটিউবুল কিছুমান থাকে যিটো চাইটোস্কেলিটনটো তৈয়াৰ কৰে, নো ডাউট। কিন্তু মাছল ফাইবাৰবিলাক বা মাছল চেলত কিছুমান প্ৰটিনৰ টিউবুলছ থাকে, প্ৰটিনৰ মাইক্ৰ'ফিলামেণ্ট থাকে, মাইক্ৰ'ফাইব্ৰিল থাকে। ষ্ট্ৰাইটেড মাছলত এটা স্পেচিয়েল কেৰেক্টাৰ। ষ্ট্ৰাইটেড মাছলত কি হয়, যে যদি আমি এটা চেল লওঁ, ছিংগুল মাছল চেল এটা যদি লওঁ, তাত বাহিৰত যিটো মেমব্ৰেইন থাকিব এখন চাৰ্কলেমা হ'ব, বাহিৰখন চাৰ্কলেমা বুলি কোৱা হয়। ভিতৰত যিখিনি চাইটোপ্লাজম থাকিব সেইখিনি ক'ব চাৰ্কোপ্লাজম। আৰু বাকী যিবিলাক বস্তু আছে, বাকী যিবিলাক অৰ্গেনেলি আছে, যেনেকৈ এণ্ডোপ্লাজমিক ৰেটিকুলাম চাৰ্কোপ্লাজমিক ৰেটিকুলাম বুলি কোৱা হয়, মাইটোকণ্ড্ৰিয়া চাৰ্কোজোম এনেকৈ কোৱা হয়। ষ্ট্ৰাইটেড মাছলৰ আটাইতকৈ ইম্পৰ্টেণ্ট কেৰেক্টাৰ, চ' ইট ইজ এ মাল্টি নিউক্লিয়েটেড চেল। ষ্ট্ৰাইটেড মাছল চেল ইজ এ মাল্টি নিউক্লিয়েটেড চেল, যিটো কোৱা হয় চিনচাইচিয়েল। A striated muscle fiber is a syncytial fiber. That means there are having several nucleus. There are having lots of endoplasmic reticulum, sarcoplasmic reticulum. That sarcoplasmic reticulum is the storehouse of calcium inside the cell. Muscle cell যিবিলাক sarcoplasmic reticulum থাকে, তাতে ক্যালসিয়াম থাকে, storehouse of calcium বুলি কোৱা হয়। নাম্বাৰ অফ মাইটোকণ্ড্ৰিয়াও সাধাৰণতে ষ্ট্ৰাইটেড মাছলত বেছি থাকে। কম্পেৰেটিভলি যদি আমি আনষ্ট্ৰাইটেড মাছল বা কাৰ্ডিয়াক মাছলৰ কথা কওঁ, কম্পেৰেটিভলি নাম্বাৰ অফ মাইটোকণ্ড্ৰিয়া ইজ মোৰ ইন কেছ অফ ষ্ট্ৰাইটেড মাছল। ঠিক আছে, ইয়াত কেতিয়া যে বাহিৰৰ কভাৰিং চাৰ্কলেমা মানে প্লাজমা মেমব্ৰেইন, চাইটোপ্লাজমিক কণ্টেণ্ট চাৰ্কোপ্লাজম, এণ্ডোপ্লাজমিক ৰেটিকুলাম চাৰ্কোপ্লাজমিক ৰেটিকুলাম বুলি কোৱা হয়।
Then it is the storehouse of calcium ion. Endoplasmic reticulum, that is the storehouse of calcium ion. ইয়াত আৰু এটা বস্তু যে আমাৰ মাসল সেলত কিছুমান দিগলিয়া ফিলামেন্ট কিছুমান থাকে, ফাইবাৰ কিছুমান থাকে, protein filaments, যিবিলাকক আমি কওঁ microfilament that are arranged parallelly to each other in lengthwise. সেলটোৰ দিঘে দিঘে lengthwise বা longitudinal patternত কিছুমান মায়োফিলামেন্ট বা মাসল ফাইবাৰ তাত থাকে। ওকে, যিবিলাক আমি মায়োফিলামেন্ট সাধাৰণতে নৰ্মেল সেলত তেনেকুৱা ধৰণৰ ফিলামেন্ট নহয়। যিবিলাক মায়োফিলামেন্ট ইয়াত থাকে মাসল সেলত, সেই ফিলামেন্টবিলাক নৰ্মেল সেলত তেনেকৈ নাথাকে। So here the myofilament which are present inside the cell, they are arranged in a specific pattern. They are arranged in lengthwise direction, parallel to each other, and because of arrangement of the protein in that myofilament, they are look like alternate light and dark band area. So here আমি যদি চাওঁ ফাইন স্ট্রাকচাৰটো যদি আমি চাওঁ যে এটা মাসলৰ ফাইন স্ট্রাকচাৰ, মাসল ফাইবাৰৰ এটা সিঙ্গল সেলৰ ফাইন স্ট্রাকচাৰ আমি যদি চাওঁ যে the characteristic feature of the muscle fiber is the presence of large number of parallelly arranged filaments in the sarcoplasm called myofilaments or myofibrils. The cell tour ভিতৰত দিঘে দিঘে কিছুমান protein filament কিছুমান থাকে যিবিলাক parallelly ইটোৰ লগত ইটো সমান্তৰালভাৱে arrange হৈ থাকে। সেই ফাইবাৰবিলাককে কোৱা হয় myofilament বা myofibril. That myofibril that are look like alternate light and dark. এটা myofibril যদি আমি লওঁ, এটা myofibril যদি লওঁ, then এটা হ'ল fibril, myofibril, এটা এৰিয়া যদি ডাৰ্ক হৈছে, then next area light, আকৌ next area আকৌ dark, alternately তেনেকৈ light and dark band area that are seen in the case of striated muscle cell. Alternately light and dark band area থাকে. And that light and dark band area because of some arrangement of protein inside it. So যেটো myofibril থাকে সেলটোৰ ভিতৰত যিবিলাক myofibril থাকে বা myofilament থাকে, সেই myofilamentot আমি alternately light আৰু dark band area কিছুমান দেখি পাওঁ। And that light and dark band area because of arrangement of some protein inside it. তাত কিছুমান protein আছে যিবিলাকৰ arrangementৰ কাৰণে, স্পেচিয়েল arrangementৰ কাৰণে alternate light and dark band area তাত দেখিবলৈ পোৱা যায়। এতিয়া যেটো ডাৰ্ক বেন এৰিয়াবিলাকক ইয়াত কোৱা হয় এনাইসোটপিক বেন বা শৰ্টকে আমি এ বেন বুলি কওঁ। এ বেন এৰিয়া, ডাৰ্ক বেন এৰিয়া that is called A band. Then light band area that are known as I band. Light band area বিলাকক I band বুলি কোৱা হয়। আইসোটপিক বেন, এনাইসোটপিক বেন, আইসোটপিক বেন। তাত কিছুমান স্পেচিফিক protein থকাৰ কাৰণে সেই এৰিয়াটো ডাৰ্ক হয় বা সেই এৰিয়াটো লাইট হয়। কি ধৰণৰ protein আছে সেইটো আমি চাম। কি ধৰণৰ protein ডাৰ্ক বেন এৰিয়াত থাকে বা কি ধৰণৰ protein লাইট বেন এৰিয়াত থাকে আমি সেইটো কথা চাম। ওকে, এটা ডাৰ্ক বেনত আকৌ যদি আমি চাওঁ এই বেন যিটো ডাৰ্কনেছটো সাইডৰ ফালে বেছি, মাজত অকমান ডাৰ্কনেছটো কম থাকে। এই ডাৰ্ক বেন এৰিয়াটো যদি আমি চাওঁ তে ডাৰ্কনেছটো মাজলে সাইডলে বেছি, মাজত অকমান মাছটুকুৰাত অকমান ডাৰ্কনেছটো কম থাকে। যেটো ডাৰ্কনেছ কম থকা এৰিয়া হেতু কোৱা হয় এইচ জোন এৰিয়া, হেনসন জোন বুলি কোৱা হয়। দ্যাট ইজ দ্য নেম অফ এ সাইন্টিষ্ট এক্সুৱেলি হু ডিসকভাৰ দ্যাট এৰিয়া, হেনসন জোন এৰিয়া বুলি। লাইট ডাৰ্ক বেনৰ মাজত এটা ডাৰ্ক বেনটো সাইডত যিমান ডাৰ্ক হ'ব মাজত অকমান ডাৰ্কনেছটো কম থাকে, সেই ডাৰ্কনেছ কম থকা জেগাটো কোৱা হয় এইচ জোন এৰিয়া। এটা যদি আমি চাওঁ এই মাজত ডাৰ্কনেছটো য'ত কম আছে এইটো এৰিয়া ক'ব এইচ জোন এৰিয়া, that is Hanson zone. So why that area becoming to some extent lighter, that one also we'll discuss. Then in I-band area, at the middle of the I-band, they are having a zigzag elastic membrane. A zigzag elastic membrane, it traverses the I-band at the middle. It intersects the I-band at the middle. যেটো I-band থাকে, আইসোটপিক বেন থাকে, সেই তাৰ মাজতে একদম সোঁমাজত এটা জিগজাগ ইলাষ্টিক মেমব্ৰেইন থাকে, যিখনক আমি কওঁ জেড ডিস্ক।
that is known as Z disc. Diagramot আছে বাৰু মই দেখুৱাম মই ইয়াত জাস্ট কৰি গৈছো Z disc তাৰ বেলেগ বেলেগ নামো আছে Z discৰ কেতিয়াবা ক্ৰছ মেমব্ৰেন বুলি কোৱা হয় মেমব্ৰেন অফ ক্ৰছ দুবিছ লাইন বুলি কয় দুবিছ লাইন বুলিও Z discটো কোৱা হয় একচুৱেলি Z শব্দটো এটা জাৰ্মান ৱৰ্ডৰ পৰা আহিছে জুইচেন শেপ মিডল বুজাইটো মানে মিডল বুলি নহয় জুইচেন শেপ মানে মাজতে ৰখা এটা জিগজাগ মানে ষ্ট্ৰাকচাৰ জুইচেন শেপ বুলি এটা টাৰ্ম আছে জাৰ্মান লেংগুৱেজত সেইটো পৰা আহিছে ঠিক সেইদৰে এ বেণ্ডটো আকৌ এ বেণ্ডৰ একদম মাজত এটা মিডল অফ দ্য বেণ্ড দেয়াৰ ইজ আনাদাৰ লাইন মিড লাইন দ্যাট ইজ কল এম লাইন এ বেণ্ডবিলাকৰ মাজত একদম চেণ্টাৰত এডাল এম লাইন থাকে এম লাইন that m শব্দটো আমি m লেটাৰটো আহিছে মিডল শেপ বুলি এটা জাৰ্মান ৱৰ্ডৰ পৰা মিডল শেপ so that means middle এটা মিডল অফ a band এটা মিডল অফ a band এটা ট্ৰান্সভাৰ্স লাইন থাকে যেটোক আমি m লাইন বুলি কওঁ এটা প্ৰথম কথা হল আমি যেতিয়া এডাল মায়োফাইব্ৰিল আমি চাম মায়োফাইব্ৰিল means a filament present inside the striated muscle cell striated muscle cellটোৰ ভিতৰত থকা কিছুমান প্যাৰালেল ফিলামেন্ট যিবিলাকক আমি মায়োফাইব্ৰিল বা মায়োফিলামেন্ট বুলি কওঁ সেই মায়োফিলামেন্টবিলাকত কিছুমান স্পেসিফিক প্ৰটিন আছে সেই প্ৰটিনবিলাকৰ এৰেঞ্জমেন্টৰ কাৰণে সেই মায়োফাইব্ৰিলডাল অল্টাৰনেটলি লাইট আৰু ডাৰ্ক বেন এৰিয়া দেখুওৱা হৈছে লাইট বেন এৰিয়াটো কোৱা হয় আইসোটপিক বেন ডাৰ্ক বেন এৰিয়াটো কোৱা হয় এনাইসোটপিক বেন সেইখিনি কথা মই ইয়াত লিখিছো The detailed study of the myofibril has established that the striated appearance is due to the distribution pattern of the two important proteins. এই actin আৰু protein myosin protein বুলি যিটা প্ৰটিনৰ নাম দিয়া হৈছে এই প্ৰটিনবিলাকৰ ডিস্ট্ৰিবিউশনৰ কাৰণে স্পেশাল ডিস্ট্ৰিবিউশনৰ কাৰণে এই myofibril বিলাকত alternate light and dark band area develop হয় The light band contains actin যেটো আমি light band area বুলি কওঁ তাত actin বুলি এটা প্ৰটিন আছে হেতু প্ৰটিনৰ বিষয়ে আমি ডিটেইলছ চাম আৰু সেই লাইট বেন এৰিয়াটোকে কোৱা হয় আইসোটপিক বেন আৰু যেটো ডাৰ্ক বেন এৰিয়াত মায়োসিন প্ৰটিন বুলি এটা প্ৰটিন আছে এণ্ড দ্যাট এৰিয়া ইজ কল এনাইসোটপিক বেন লাইট বেনৰ মাজত এটা মিডল অফ দ্য লাইট বেন দেয়াৰ ইজ এ জিগজাগ ইলাষ্টিক মেমব্ৰেন হু ক্যান ইন্টাৰসেক্ট দ্যাট লাইট বেন সো লাইট বেনটোৰ একদম মাজত জিগজাগ এটা ইলাষ্টিক মেমব্ৰেন থাকে যেটো কোৱা হয় Z line the I band is this area I band so Z line means a zigzag membrane konok Z line বুলি কোৱা হয় হেতু I band ৰ একদম মাজত থাকে ঠিক হেইদৰে এনাইসোটপিক বেন্ড যেটো ডাৰ্ক বেন্ডৰ মাজতো এটা লাইন থাকে মিডল লাইন থাকে মিডল মেমব্ৰেন এখন থাকে সো হেতু কোৱা হয় M লাইন এতিয়া আমি দুটা অল্টাৰনেট লাইট বেন্ডৰ Z discৰ মাজৰ যেটো এৰিয়া তলে এখিনি পৰা এখিনি লেকে these are two alternate light band দুটাৰ Z discৰ মাজৰ যেটো এৰিয়া যত নেকি এটা কমপ্লিট A band এৰিয়া থাকে আৰু দুইফালে হাফ অফ দা লাইট বেন্ড দুইফালে এটো লাইট বেন্ডৰ আধা সেই এৰিয়াটো এটা সার্কোমিয়ার বুলি কোৱা হয় between the two Z discs of alternate light band that area is called a sarcomere that is called the unit of contraction so muscle contraction jibilak unit buli ko ami a sarcomere bilakoke bujai so ekhini etu Z disc pa etu Z disc ole area to eta sarcomere thik hedore etu Z disc pa etu Z disc ole this area is a sarcomere so between the two Z discs of alternate light band the area is called a sarcomere that is the unit of contraction eti eta sarcomere ki thake sarcomere to eta A band complete thakibo anisotropic band complete thakibo ar dui phale half of the I band so duta I band or adha kin tat thakibo total length of a sarcomere around 3-4 micron only 3-4 micrometer man length hoy total কিন্তু আমাৰ মাসল সেলটো বা মাসল ফাইবাৰ বিলাক
যিবিলাক আমাৰ এই মায়োফাইব্ৰিল আছে মায়োফাইব্ৰিল হয়তো several millimeter length হ'ব পাৰে আমাৰ এটা striated muscle cellৰ length up to 40 millimeter লৈকে থাকে 40 millimeter length তাৰমানে 4 centimeter ইমান দীঘল হয় তাত থকা মায়োফাইব্ৰিল বিলাক ভিতৰত থকা মায়োফাইব্ৰিল বিলাকো দীঘলীয়া হয় কিন্তু এটা sarcomere যেটো unit of contraction বুলি কওঁ so that is only 3 to 4 micron length so তেনেকুৱা ধৰণৰ sarcomere বিলাকে এডাল মায়োফাইব্ৰিলত আছে in the center of each eye band we have said that in the center of each eye band they are having an elastic fiber called Z-disc who can bisect the light band to bisect homane dubak korise jetu kwa hoy z line ba membrane of cross boli kwa hoy ba Dubis line boli koy so kebata term use kora hoy Dubis line boli kwa kitapot okol Z-disc dia ase but they are having lots of alternate name later on you will get that one the thick filament is in the A band are also held together by a middle membrane actually so that is called M line যেটো আমি A bandor কৈছো যে মাজতে এটা ট্ৰান্সভাৰ্স লাইন আছে যেটো আমি M line বুলি কওঁ ওকে যদি আমি ডায়াগ্ৰামত যদি আমি চাওঁ so this is one structure of the striated muscle fiber striated muscle fiber means the myofibril which are present inside the fiber eta myofibril edal myofilamentor structure gute muscle cell to structure nohoy kintu hegine amar khelimeli hoy hodai jami jetia striated muscle bulil ko eta muscle cell hetu tar bhitorot toka myofibril bilak tar bhitorot toka myofilament bilakor structure to ami yat loisu ha ei myofibril bilak parallelly itu logot hituke parallelly muscle cell to bhitorot thake so here আমি দেখাইছো যে this is one dark band area A band area in that A band at the middle of A band they are having comparatively lighter zone dark band টোৰ এটো ইয়াৰ পৰা ইয়ালৈকে dark band এখিনি আমি এটো কৈছো এটো dark band area কিন্তু এই dark band area ৰে মাজৰ অংশত যদি আমি চাও মাজৰ অংশত অকমান লাইট এৰিয়া আছে সো এই যেটো মাজৰ অংশ এখিনি এই জোন বুলি কোৱা হয় এই জোন মাজৰ অংশটো আৰু ইয়াৰ পৰা তালে গুটেটোকে A band বুলি কোৱা হয় A band then this is the light zone area light band ইয়াৰ পৰা যদি আমি ইয়াৰ পৰা ইয়ালৈকে চাও এটো এটা light band that means isotopic band A band I band isotopic band in that I band there is a transverse Z line Z-disc transverse zigzag elastic membrane ekon থাকে যিখনে হে I band টোক মাজত সমানে দুভাগ কৰিছে bisect কৰিছে so that is the Z-disc so this is A band area this is light band area এফালে যদি চাও এটো light band area that means I band here this area is also I band so alternately I band and A band present in the striated muscle fiber muscle মায়োফাইব্ৰিলত এনেকৈ থাকে এতিয়া দুটা Z-discৰ মাজৰ এৰিয়াটোকে কোৱা হৈছে এটা sarcomere so sarcomere এটাত কি থাকিব এটা কমপ্লিট A band জোন A band এৰিয়াটো কমপ্লিট থাকিব and toward the both side half of I band here so that is one sarcomere total length 3 to 4 micron থাকে ইয়াৰ ভিতৰত যেটা প্ৰোটিন বিলাকৰ এৰেঞ্জমেন্ট দেখাইছো যে লাইট বেন এৰিয়াত কি থাকে বা ডার্ক বেন এরিয়াত কি থাকে সো দেয়ার আর সার্টেন কন্ট্রাক্টাইল প্রোটিন কিছুমান কন্ট্রাক্টাইল প্রোটিন থাকে সেই কন্ট্রাক্টাইল প্রোটিনৰ কাৰণে কোনোবাটো এৰিয়া পাতল হৈছে লাইট হৈছে আৰু কোনোবাটো এৰিয়া ডার্ক হৈছে এটা ডার্ক বেন এৰিয়াটোত দে আর হ্যাভিং সাম মায়োফিলামেন্ট দে আর হ্যাভিং সাম what we call protein made up of myosin protein বুলি কিছুমান প্যারালাল প্রোটিন আছে যিবিলাকৰ থিকনেস প্ৰায় 150 আর্মস্ট্রং মান হয় এইবিলাকক থিক ফিলামেন্ট বুলি কোৱা হয় myosin proteiner parallel structure থাকে এইবিলাক this red color structure that are myosin protein that myosin protein present in the dark vein area that are arranged parallel to each other and towards the end they are not connected to anything so end to the free হৈ থাকে
total length of the myosin fiber is the dark band area. Myosin fiber যিমানৰ পৰা যিমানলৈকে থাকিব সেইখিনিয়ে dark band area হ'ব. Myosin fiber যিমান দূৰ হ'ব সেইখিনিয়ে dark band area. Then light band area যিটো light band isotopic bandত thin filament কিছুমান থাকে. That thin filament, that is actin filament. সেইবিলাকক actin filament বুলি কোৱা হয়, thin filament বিলাকক actin filament বা secondary filament বুলি কয়. thick filament বিলাকক primary filament বুলি কোৱা হয়. এই myosin filament বিলাকক primary filament বুলি কোৱা হয়. light band area thin filament বিলাক থাকে আৰু কেনেকৈ থাকে? The thin filament that are joined with Z discs towards one end and another end extended to the A band area. এই thin filament বিলাক এনেকুৱাকৈ থাকে যে এফালে এই Z discখনৰ লগত লাগি থাকিব আৰু এটা অংশ thick filamentৰ ওপৰত overlapping হৈ থাকিব. thin filament বিলাক actin filament বুলি কোৱা হয় আৰু actin filament এফালে Z discৰ লগত লাগি থাকিব আনটো সাইডে এই thick filamentৰ ওপৰত overlapping হৈ থাকিব. এই overlapping এৰিয়াটো যেটো এটো একচুয়ালি A band এৰিয়া টোটাল এই overlapping এৰিয়াটোত ডাৰ্কনেছটো অলপ বেছি. আমি যদি চাও এই overlapping এৰিয়া যে এখিনিৰ পৰা এখিলৈকে এখিনি overlapping এৰিয়া সো এই overlapping এৰিয়াটোত ডাৰ্কনেছটো অলপ বেছি থাকে. এফালে তেনেকৈ এই overlapping এৰিয়াটোত ডাৰ্কনেছটো বেছি হ'ব এখিনি পৰা এখিলৈকে ডাৰ্কনেছটো বেছি. কিন্তু মাজৰ অংশত য'ত অকল মায়োসিন ফিলামেন্ট আছে তাত থিন ফিলামেন্ট বিলাক overlapping হৈ থকা নাই সেই অংশটোত ডাৰ্কনেছটো অলপ কম্পাৰেটিভলি কম হয়. সেইকাৰণে এই এৰিয়াটো কোৱা হৈছে এইচ জোন এৰিয়া. তা এইচ জোন এৰিয়াত কোনটো ফিলামেন্ট আছে? এইচ জোন এৰিয়াত কোনটো প্ৰটিন আছে? এইচ জোন এৰিয়াত কেৱল মায়োসিন প্ৰটিন আছে. এজ এ হোল এ বেন মিন্স টোটাল লেংথ অফ মায়োসিন. বাট অকল যদি আমাক এইচ জোন এৰিয়াৰ কথা সোধে যে এইচ জোন এৰিয়াত কোনটো প্ৰটিন থাকে তেতিয়াহ'লে আমি কেৱল মায়োসিন প্ৰটিনৰ কথা ক'ম. কিন্তু এণ্ডৰ ফালে তুমি চোৱা এণ্ডৰ ফালে মায়োসিনো আছে এক্টিন ফিলামেণ্টবিলাকো তাৰ ওপৰত অভাৰলেপিং হৈ আছে. যদি আমাক কুৱেশ্যন হয় যে এ বেন এৰিয়া অফ দ্য striated muscle cell having what kind of protein? So A vein area কি ধৰণৰ protein থাকে? A vein area myosin protein থাকে no doubt, but towards the end actin protein also remain overlap. Endor ফালে actin protein বিলাকো overlap হৈ থাকে. যেটো আমি isotopic band light band area কেৱল অকল কম actin protein. Light band area কেৱল actin protein থাকে. Dark band area myosin protein থাকে no doubt, but overlapping actin also present here towards the end. Only at the middle of dark band, that H zone area, that myosin protein only present. Okay? The total length of myosin protein is the length of A band. এটি আমি এই ফিলামেন্ট বিলাক যিবিলাক প্ৰটিনৰ কথা কৈছো আমি actin protein myosin protein এই প্ৰটিন বিলাক আমি contractile protein বুলি কওঁ. contractile protein বুলি কোৱা হয় বিলাকক সেই প্ৰটিন বিলাকৰ ষ্ট্ৰাকচাৰটো আমি ডিটেইলত চাব লাগিব. সো মায়োসিন প্ৰটিনটো কেনেকৈ তৈয়াৰ হৈছে একচুয়ালি মায়োসিন ফাইবাৰ বুলি কোৱা হয়. সো মায়োসিন ফাইবাৰ বিলাক কেনেকৈ তৈয়াৰ হৈছে বা এক্টিন ফিলামেন্ট বিলাক থিন ফিলামেন্ট বিলাক কেনেকৈ তৈয়াৰ হৈছে সেইটো বিষয়লৈ আমি ডিটেইলত চাম. তে আগত কি দিয়া আছে তে চেণ্টাৰ অফ এইবিলাক আমি ক'লো এম লাইনৰ কথা ক'লো যে ইয়াত কৈছে যে দা চেণ্ট্ৰেল পাৰ্ট অফ দা থিক ফিলামেন্ট not overlap by thin filament, that is called H zone area. So মই ডায়াগ্ৰামত দেখাইছো যে এটা A vein area যেটো মায়োসিন ফিলামেন্ট থাকে মূৰৰ ফালে এক্টিন ফিলামেন্ট বিলাক ওভাৰলেপিং হৈ থাকে কিন্তু মাজত কেৱল মায়োসিনে থাকে অকলে থাকে. সেই অকল মায়োসিন থকা জায়গাটোক H zone area বুলি কোৱা হয়. ঠিক আছে. ফাংশনাল ইউনিট অফ striated muscles যেটো কোৱা হয় sarcomere. ফাংশনাল ইউনিট অফ striated muscle cell sarcomere বুলি কোৱা হয়. সো sarcomere টো কোনখিনি থাকে between the two Z discs of alternate light band. দুটা alternate light bandৰ মাজৰ Z discৰ মাজৰ অংশটোকে এটা sarcomere বুলি কোৱা হয়. The length is around 3 to 4 micron. Okay, তেনেকুৱা ধৰণৰ এৰিয়া. They are the structural as well as functional unit of muscle. Sarcomere টো হৈছে structural or functional unit of muscle. এতিয়া আমি এই যে প্ৰটিনৰ কথা ক'লো striated muscle cellৰ মায়োফাইব্ৰিল বিলাকত থকা প্ৰটিন বিলাক মায়োসিন প্ৰটিন
যেটোক প্ৰাইমেৰী মায়োফিলামেণ্ট বুলি কোৱা হয় এক্টিন প্ৰটিন যেটো কোৱা হয় সেকেন্ডাৰী মায়োফিলামেণ্ট এটা মায়োসিন প্ৰটিনটো কেনেকৈ তৈয়াৰ হৈছে বা এক্টিন প্ৰটিনত কি প্ৰটিন আছে এক্টিন ফিলামেণ্ট বিলাকত কি প্ৰটিন আছে এনে কোৱা হয় মায়োসিন প্ৰটিন বা মায়োসিন ফিলামেণ্ট বিলাকক কোৱা হয় থিক ফিলামেণ্ট শকত তাৰ ডায়ামিটাৰ প্ৰায় 150 আৰ্মষ্ট্ৰং মান থাকে whereas thin filament that means actin protein যেটো actin filament বিলাক thin filament হয় তাৰ ডায়ামিটাৰ প্ৰায় 70 আৰ্মষ্ট্ৰং মান হয় মানে actin filament বিলাকতকে myosin filament বিলাকৰ থিকনেছটো ডাবলতকৈ বেছি সো গতিকে এটাক আমি thin filament আৰু এটাক thick filament বুলি নাম কৰোঁ myosin filament is thick filament শকত আৰু actin filament বিলাকক কোৱা হয় thin filament এটা আমি সেই thick আৰু thin filamentৰ আমি যদি স্ট্রাকচার চাওঁ এক্টিন প্রোটিনৰ স্ট্রাকচার মায়োসিন প্রোটিনৰ স্ট্রাকচার তে এক্টিন প্রোটিন এক্টিন যেটো ফিলামেন্ট বুলি কওঁ সেই এক্টিন ফিলামেন্টত একচুয়ালি তিনি ধৰণৰ প্রোটিন আছে এক্টিন ফিলামেন্ট বুলি কোৱা হয় একচুয়াল সো এডাল হল এক্টিন ফিলামেন্ট এক্টিন ফিলামেন্টত তিনি ধৰণৰ প্রোটিন আছে দে আর হ্যাভিং এফ এক্টিন एक्टिन प्रोटीन থাকে তাত এফ এক্টিন বুলি কোৱা হয় দে আর হ্যাভিং ট্রপোমায়োসিন দে আর হ্যাভিং ট্রপোনিন প্রোটিন তিনটা প্রোটিন লগ লাগি থিন ফিলামেন্ট তৈয়াৰ হৈছে তে যিবিলাক এক্টিন প্রোটিন একচুয়াল এক্টিন প্রোটিনত কি থাকে তাত মনোমারিক ইউনিট যেটো কোৱা হয় জি এক্টিন এক্টিন প্রোটিনত মনোমারিক ইউনিট থাকে এটো কোৱা হয় জি এক্টিন মিন্স গ্লোবুলার এক্টিন এই ইন্ডিভিজুয়াল এটা গ্লোবুলার এক্টিন বুলি কোৱা হয় এন্ড দ্যাট গ্লোবুলার এক্টিন পলিমারাইজ টু বিকাম এফ এক্টিন ইয়াত যেটো এফ এক্টিন আমি লিখিছো এফ এক্টিন একচুয়ালি দ্য পলিমারাইজ ফর্ম অফ জি এক্টিন এডাল থিন ফিলামেন্টত তেনেকুৱা ধৰণৰ এফ এক্টিন দুডাল পাক খাই থাকে দ্য টু এফ এক্টিন দ্যাট আর হেলিক্যালি কয়েল টু ইচ আদার ইন এ থিন ফিলামেন্ট সো এক্টিন প্রোটিন বুলি ক'লে এক্টিন প্রোটিনৰ দুটা পার্ট এটা যে মনোমারিক ইউনিটটো যেটো জি এক্টিন বা গ্লোবুলার এক্টিন বুলি কয় আর গ্লোবুলার এক্টিন বিলাক পলিমারাইজ হৈ এফ এক্টিন তৈয়াৰ হয় ফাইব্রাস এক্টিন তৈয়াৰ হয় এতিয়া থিন ফিলামেন্ট বুলি আমি যেটো কওঁ এক্টিন ফিলামেন্ট বা থিন ফিলামেন্ট বুলি যেটো কওঁ তাতে তেনেকুৱা ধৰণৰ এফ এক্টিন দুডাল পাক খাই থাকে টু এফ এক্টিন that are remain helically coiled around each other in thin filament. Then along with that, they are having another double-stranded another protein that is tropomyosin. Hey, F actinor helical coil to mazot, jitu group to air hoy. Dutake pakhale jitu group to air hoy ta mazot, hey group to te aru eta protein take jitu koa hoy tropomyosin. Tropomyosin actually also made up of two or double-stranded, you can say double-stranded alpha globin protein. Double-stranded alpha globin protein or hey bostu group bilakot somai thake. The tropomyosin protein, the tropomyosin protein that one wrap around the F actin in their groove. Tropomyosin having double-stranded structure. A double-stranded tropomyosin protein also wrap around the F actin. So in their groove that are remain there. And then at a regular interval of tropomyosin, they are having another complex of protein which is known as troponin. Troponin itself made up of 3 polypeptide. Troponin itself made up of 3 polypeptide. ता 3টা polypeptide থাকে নাম দিয়া হয় troponin T, troponin I and troponin C. তিনটা ইউনিট আছে আমি ইয়াত দেখাইছো তিনটা রাউন্ডেড স্ট্রাকচার সো এটা হৈছে troponin T যেটো স্ট্রাকচার ট্রপোমায়োসিনৰ লগত লাগি থাকে. The troponin T, that is a polypeptide. That is a polypeptide structure. So that one
join with tropomyosin in one end and also join with another 2 unit of troponin. Tropomyosin বা কি troponin T বুলি যেটো কৈছো troponin T টো tropomyosin লগত লাগি থাকে আৰু লগতে আন দুটা ইউনিটৰ লগতো লগ লাগি থাকে troponin I it is actually called troponin inhibitor so inhibitor protein so that can inhibit the joining of actin and myosin protein actin আৰু myosin protein যেটো তেৰ মাজত জয়েন হ'ব লাগে জয়েন হ'লে মাসল কন্ট্রাকশন হয় কন্ট্রাকশনৰ কথাটো আহিব সেতিয়া হেই জয়েনিংটো নহবৰ কাৰণে ট্ৰোপনিন আই প্ৰটিনটো আছে ট্ৰোপনিন আইটো থাকিলে এফ এক্টিন আৰু মায়োসিনৰ মাজত ইন্টাৰেকশন নহয় সো তাৰ হেতু ইন্টাৰেকশন হোৱাটো বা তেৰ মাজত জয়েন হোৱাটো ক্ৰছ ব্ৰিজ হোৱাটো বাধা দিয়ে সেইকাৰণে তাক কোৱা হয় ট্ৰোপনিন আই আৰু ট্ৰোপনিন সি যেটো ট্ৰোপনিন সি it is responsible for binding with calcium troponin C unit eta ase jitue calcium ion logot bind hoy so ei tinta unit eta troponin complex ot thake that troponin complex that are present at a regular interval on the tropomyosin and that troponin complex can masking the active sites of actin protein for binding with the myosin মায়োসিন প্ৰটিনৰ লগত বাইন হ'ব পৰা এক্টিনৰ এটা নিৰ্দিষ্ট ঠাইত থাকে যেটো কোৱা হয় এক্টিভ সাইট অফ দা এক্টিন প্ৰটিন সো দ্যাট অন মাস্কড বাই ট্ৰোপনিনে তাক ঢাকি ৰাখে যেতিয়া এটা মাসুল সেল ৰেষ্টত থাকে যেতিয়া ৰেষ্টত থকা অৱস্থাত কি হয় এই থিন ফিলামেন্ট আৰু থিক ফিলামেন্টৰ মাজত জয়েন নহয় জয়েন নহবৰ কাৰণে একচুয়ালি কি হয় থিন ফিলামেন্ট যিবিলাক আমি এটো থিন ফিলামেন্ট এজ এ হোল কওঁ থিন ফিলামেন্টত এফ এক্টিন আছে সেই এফ এক্টিনতে কিছুমান এক্টিভ সাইট থাকে এফ এক্টিন বিলাকত ফিলামেন্টাস এক্টিন যিবিলাক আছে বা ফাইব্ৰাছ এক্টিন যেটো আছে তাতে কিছুমান সাইট আছে য'ত মায়োসিন প্ৰটিনটো বইন হ'ব পাৰে ঠিক ফিলামেন্টৰ লগত জয়েন হ'ব পৰা এটা জায়গা থাকে সেইবিলাকক এক্টিন প্ৰটিনৰ এক্টিভ সাইটস বুলি কোৱা হয় that active sites of actin protein which will be bind with myosin but during resting time that active sites of the actin protein that are masked by troponin তাক ঢাকি ৰাখে ঢাকি ৰখাৰ কাৰণে হি মায়োসিনৰ লগত বাইন হ'ব নোৱাৰে so that way in the thin filament যেটো আমি thin filament বুলি ক'লে এই তিনটা প্ৰটিন লগ লাগি thin filament বিলাক হৈছে তিনটা প্ৰটিন এফ এক্টিনৰ দুটা স্ট্ৰাকচাৰ থাকে এফ এক্টিন দুডাল চেইন থাকিব দুইডাল পাক খাই থাকিব দেন ট্ৰোপোমায়োসিনৰো ডাবল স্ট্যান্ডার্ড হয় that all also wrap around that F actin and they are having a complex of troponin so that troponin it can mask that active sites of the thin filament for binding with the myosin thin filament bilak ba actin filament opor jitu active site thake myosin logot bind hobo pora he active site to ene dhaki rakhe so tenuka dhono eta structure jeta thin filament buli kowa hoy thin filament jitu ami ephale z direction logot lagi থাকিব আৰু আনটো ফালে ঠিক ফিলামেন্টৰ ওপৰত ওভাৰল্যাপিং হৈ থাকে সো হে থিন ফিলামেন্ট বিলাক তিনটা প্ৰটিন লগ লাগি তৈয়াৰ হৈছে ঠিক ফিলামেন্ট মানে আমি যদি চাও ঠিক ফিলামেন্ট মানে দিস মায়োসিন প্ৰটিন এইখিনি থিন ফিলামেন্টত কি আছে দুডাল এফ এক্টিন আছে টু এফ এক্টিন কয়েল এৰাউণ্ড ইচ হেলিক্যালি কয়েল এৰাউণ্ড ইচ তাৰ লগত ট্ৰোপোমায়োসিন আছে তাৰ লগতে ট্ৰোপনিন প্ৰটিন আছে তিনটা প্ৰটিন লগ লাগি এই থিন ফিলামেন্ট বিলাক হৈছে আৰু এই থিন ফিলামেন্ট বিলাক এফালে জেড ডিক্সৰ লগত লাগি থাকে আনটো ফালে ঠিক ফিলামেন্টৰ ওপৰত ডাৰ্ক বেণ্ডৰ ওপৰত ওভাৰল্যাপিং হৈ থাকে এটা যদি আমি মায়োসিন প্ৰটিন চাও ঠিক প্ৰটিন মায়োসিন itself made up of monomeric unit which is called meromyosin myosin itself is a polymer of meromyosin protein so myosin protein or যেটো monomeric unit বুলি কয় হেতুক meromyosin বুলি কোৱা হয় so ইয়াতে meromyosin বিলাক আছে so কেনেকৈ আছে আমি নেক্সট ডায়াগ্ৰামত যদি চাও meromyosin এটা স্ট্ৰাকচাৰ কেনেকুৱা এটা meromyosin it is look like a tadpole like structure বুলি এটা meromyosin unit এটা আমাৰ ভেকুলিৰ যেটো লাৰ্ভা tadpole বুলি কওঁ আমি যেটো লালুকি তাৰ মানে লালুকিটোৰ নিচিনা স্ট্ৰাকচাৰ এটা ইয়াত কি আছে
this meromycin having two heavy meromycin fiber. দুডাল heavy meromycin fiber থাকে বা meromycin chain থাকে, and they are having total 4 light meromycin fiber. So এটা meromycin unit, এইটো এটা পুৰা unit. This is one unit of meromycin. এনেকুৱা ধৰণৰ ইউনিটবিলাক লগ লাগি মায়োসিন হয়. Several meromycin together make one myosin protein. One meromycin, it comprises of two heavy chain, heavy meromycin বুলি কয়, and they are having total 4 light meromycin chain. দুডাল heavy chain আৰু চাৰিডাল light chain লগ লাগি পেলাই meromycin ইউনিটটো তৈয়াৰ হয়. যি দুডাল heavy chain থাকে, heavy chain দুডাল এটা অংশ হি হেলিকেলি কইল হৈ থাকে, and towards one end that heavy meromycin that will fold themselves to make a globular mass. এই দুডাল heavy meromycin এটা ফালে এটা মূৰত ফোল্ডিং হৈ পেলাই দুটা ৰাউন্ডেড হেড তৈয়াৰ হৈছে. এটা অংশ এনে কিন্তু হেলিকেলি কইল হৈ থাকে. এইটো টোটালি একচুয়ালি দিস ইজ টোটালি হেভি meromycin. কিতাপত অকমান খেলিমেলি আছে নো ডাউট. সো এইটো একচুয়ালি হেভি meromycin বুলি কয়. হেভি meromycinৰ দুইডাল meromycinৰ এটা মূৰ সেম সাইডত একচুয়ালি সেম সাইডত ফোল্ডিং হৈ পেলাই এটা ৰাউন্ডেড গ্লোবুলাৰ শেপ লাইক স্ট্ৰাকচাৰ তৈয়াৰ হৈছে, গ্লোবুলাৰ মাছ বুলি কয়, যেটো হেড অফ meromycin বুলি কোৱা হয়. Head of meromycin. Along with that head, they are having total 4 light chain. এই হেড গিটাৰ লগত চাৰিডাল লাইট চেইন থাকে, লাইট meromycin protein. এটা হেডৰ লগত দুটা থাকে, ইটো হেডৰ লগতো দুটা থাকে. সো কিতাপত এইখিনিতে অকমান গণগোল কৰিছে যে হেড ৰিজনটো যেটো meromycinৰ হেড ৰিজন যেটো হেভি meromycin তাত থাকে বুলি কৈছে, আৰু যেটো filamentous tail পাই হেটোত লাইট meromycin আছে বুলি কৈছে. সো লাইট meromycin তাত নাথাকে, একচুয়ালি লাইট meromycin থাকে হেড ৰিজনতে. হেড ৰিজনত হেভি meromycinৰ ফোল্ডিং স্ট্ৰাকচাৰটো থাকে, আৰু লগতে প্ৰতিটো হেডতে দুটা লাইট meromycin চেইন থাকে. এইটো হেডতো দুটা থাকিব, এইটো হেডতো দুটা থাকিব. প্ৰতিটো হেডতে দুটা লাইট চেইন থাকে. আৰু এই পোৰ্শনটো যেটো হেলিকেল কইল পাৰ্টটো যেটো হেভি meromycinৰ কইল পাৰ্ট, এটো একচুয়ালি টেইল বুলি কোৱা হয়. টেইল অফ meromycin. এটা meromycinৰ এখিনি টেইল অংশ আৰু এখিনি হৈছে হেড অংশ. দিস হেড ইজ হোল্ডেড বাই ওয়ান অবলিকলি এৰেঞ্জ আৰ্ম ৰিজন. এই হেডটো যেটো হেডটোক ধৰি পেলাই এটা অবলিকলি এৰেঞ্জ আৰ্ম ৰিজন থাকে. এই আৰ্ম ৰিজনটো যেটো এটা এংগলত বাহিৰলৈ ওলাই থাকে. সো এই পোৰ্শনটো কোৱা হয় ক্ৰছ আৰ্ম. ইয়াৰ যেটা ডায়াগ্ৰামত এটো ক্ৰছ আৰ্ম বুলি যে কৈছে, ক্ৰছ আৰ্ম একচুয়ালি এইখিনি ৰিজনক ক্ৰছ আৰ্ম বুলি কোৱা হয়. আৰু এইখিনি হেড ৰিজন, এই ক্ৰছ আৰ্ম আৰু হেড ৰিজন দুইটাকে লগ লাগি ক্ৰছ ব্ৰিজ বুলি কয়. ক্ৰছ আৰ্ম এণ্ড হেড ৰিজন টুগেডাৰ কল ক্ৰছ ব্ৰিজ. ক্ৰছ আৰ্ম বুলি ক'লে that obliquely arranged part which will hold that rounded head. আৰু এই ক্ৰছ আৰ্মটো দুইটা মূৰত, এইফালে মূৰটো ফ্লেক্সিবল হয়. তো হিং ৰিজন বুলি কোৱা হয়. তো দুইটা মূৰ ফ্লেক্সিবল হয়, সেইকাৰণে হেড ৰিজনটো অকমান মুভ কৰিব পাৰে. এই ক্ৰছ আৰ্ম ৰিজনটো দুইটা মূৰত ফ্লেক্সিবিলিটি থাকে, যাৰ কাৰণে হেড ৰিজনটো অকমান মুভ কৰিব পাৰে. সো এইটো এটা meromycin ইউনিট, that is the unit of myosin protein. এনেকুৱা ধৰণৰ সেভাৰেল meromycin লগ লাগিয়ে এডাল মায়োসিন হয়. এই meromycin প্ৰটিনটো বা meromycin ইউনিটটো দেখাত এটা টেটপলৰ স্ট্ৰাকচাৰ নিচিনা. তাত এটা হেড ৰিজন থাকে আৰু এটা টেইল ৰিজন থাকে. গোটেই meromycin ইউনিটত দুটা হেভি চেইন থাকে, হেভি meromycin চেইন বুলি কয়, আৰু চাৰিডাল লাইট meromycin চেইন থাকে. হেভি চেইন দুডাল এটা অংশ হেলিকেলি পাক খাই থাকে. One part of the heavy meromycin that are helically coiled, and towards another end they will make a folded rounded structure, so that is called head region. So in that head region, along with the heavy meromycin, they are having 4 light chain also. 4 light meromycin chain also present here. So head region to actually heavy chain আৰু
লাইট মেৰ'মাইচিন দুইটাই লগ লাগি থাকে হেভি মেৰ'মাইচিন এণ্ড লাইট মেৰ'মাইচিন both are present in the head region of meromycin tail region of meromycin that is only made up of the helical structure of heavy chain কিতাপত এইটো লৈ অকমান খেলিমেলি আছে you must go through the reference bookত তুমি চাবা এইটো যে reference bookত এইটো ডিটেইল দিয়া আছে বা হায়াৰ বুক বিলাকত তুমি চাব পাৰা সো এনেকুৱা ধৰণৰ ইউনিট বিলাক লগ লাগি এডাল মায়োসিন প্ৰটিন হয় যদি আমি আগৰ ডায়াগ্ৰামটো চাও মায়োসিন বিলাকত দেখা গৈছে যে অলপ অবলিক ষ্ট্ৰাকচাৰ আউলাই আছে এই অবলিক ষ্ট্ৰাকচাৰ বিলাক একচুয়ালি the head region of the meromycin এই meromycin প্ৰটিন ইয়াতো এই যেটো আমি হেভি ডাৰ্ক ৰিজন লৈছো ইয়াত এডাল এম লাইন থাকে এম লাইন এটা ইয়াত থাকে মাজত এই এম লাইনৰ এইফালে meromycin বিলাক meromycin হেডটো এনেকৈ কৈ থাকিব তেলটো এফালে থাকিব এইফালে কল থাকে মানে towards the m line the tail region of the meromycin present so এইফালে যিবিলাক meromycin unit আছে তেটো হেড ৰিজনটো আগফালে আছে নেকে আৰু টেলটো m লাইনৰ ফালে আছে এইফালে যিবিলাক meromycin আছে তা হেডটো এইফালে আছে টেল ৰিজনটো তাৰফালে আছে so এডাল মায়োসিন প্ৰটিনত যিবিলাক meromycin unit থাকে meromycin unitটো দুটা ডাইৰেকচনত ৰেঞ্জ হৈ থাকে the tail region of meromycin that are directed towards the m line এইফালে থকা meromycin বিলাক টেল ৰিজনটো m লাইনৰ ফালে থাকিব এইফালে থকা meromycin বিলাক টেল ৰিজনটো এইফালে থাকিব and head region that are making an angle and that one protruding out head region to eta angle ot bahirole olai thake dekhibole cross bridge structure eta so tenuka dhoroner structure he meromycin bilak neke arrange hoi thake then in that head region you see they are having two binding side every head they are having two binding side প্ৰতিটো হেডতে এডাল হেভি মেৰ'মাইচিনৰ হেড টু ৰিজন ইডাল হেভি মেৰ'মাইচিনৰ হেড ৰিজন প্ৰতিটো হেড ৰিজনতে দুটা বাইন্ডিং সাইট আছে ওয়ান সাইড ফৰ বাইন্ডিং উইথ অ্যাক্টিন ফিলামেন্টৰ যেটো অ্যাক্টিভ সাইট থাকে তাৰ লগত বাইন্ড হ'ব পৰা জায়গা আছে আৰু আনটো সাইড দে আর হ্যাভিং ওয়ান সাইড ফৰ বাইন্ডিং উইথ এটিপি সো হেড ৰিজনটোত দুটা বাইন্ডিং সাইট থাকে সো এটা বাইন্ডিং সাইট for binding with the actin filament and another binding site for binding with the ATP. So etu koa hoy ATP binding site, etu koa hoise actin binding site. So this type of unit that are present in myosin filament. Eta ami ei filament bilakot total protein keta palo. Thin filament ot tinta protein ase. Thick filament ot etai protein meromycin protein. Tale total 4 ধৰণৰ protein আমাৰ মায়োফাইব্ৰিল বিলাকত আছে ষ্ট্ৰাইটাৰ মাসল চেলৰ ভিতৰত যিবিলাক মায়োফাইব্ৰিল আছে মায়োফিলামেন্ট আছে তাতে এই 4 ধৰণৰ প্ৰটিন থাকে আৰু এই 4 ধৰণৰ প্ৰটিনকে কন্ট্ৰাক্টাইল প্ৰটিন বুলি কোৱা হয় অ্যাক্টিন প্ৰটিন ট্ৰোপোমাইসিন প্ৰটিন ট্ৰোপোনিন প্ৰটিন এণ্ড মেৰ'মাইসিন প্ৰটিন অল টুগেদাৰ মেৰ'মাইসিন আমি মায়োসিন বুলি ক'ব পাৰো অল টুগেদাৰ proteins are called contractile protein of muscle cell এই গুটে protein বিলাকক একেলগে contractile protein of muscle cell বুলি কোৱা হয় সো এনেকুৱা ধৰণৰ protein বিলাকি myofibril বিলাকত পোৱা গৈছে so that is the structure of contractile protein বিলাকৰ structure সেই thin protein বা thin filament আৰু thick filamentor structure আমি কলো এটি আমি এটা sarcomere বা এটা muscle cell কেনেকে contraction হয় এটা sarcomere contraction to that will represent the contraction of muscle cell কাৰণ one sarcomere is the contractile unit of muscle cell যদি আমি এটা sarcomere কেনেকে contraction হয় contraction relation কেনেকে হয় হেতু আমি পঢ়ো তাৰ মানে হেতুই striatal muscle cell contraction relation mechanism so আমি হেই mechanism to চাম এতিয়া মাসল কন্ট্রাকশন ভলুন্টারি মাসলৰ কাৰণে যেতিয়া আমি মাসল কন্ট্রাকশনৰ কথা কওঁ কিছুমান কেমিক্যাল ইভেন্ট হয় কেমিক্যাল ইভেন্ট হ'ব আৰু কেমিক্যাল ইভেন্টত এনার্জি ব্যৱহাৰ হ'ব এনার্জি ব্যৱহাৰ হৈ পেলাই যেটো আমি মেকানিক্যাল প্ৰসেস যেটো কন্ট্রাকশন বা রিল্যাক্সেশন এটো হ'ব ইয়াত মানে একচুয়ালি
কেমিকেল এনাৰ্জি মেকানিকেল এনাৰ্জিলৈ কনভাৰ্ট হোৱা নিচিনা হয় কণ্ট্ৰেকশ্যন ৰিলেক্সনৰ ব্যৱহাৰ হ'ব এতিয়া আমি মাছল কণ্ট্ৰেকশ্যনৰ যিটো প্ৰচেছ এইটো এটা থিয়ৰিৰ যোগেদি এক্সপ্লেইন কৰিছে যিটো কোৱা হয় স্লাইডিং ফিলামেণ্ট থিয়ৰি অফ মাছল কণ্ট্ৰেকশ্যন স্লাইডিং ফিলামেণ্ট থিয়ৰি অফ মাছল কণ্ট্ৰেকশ্যন বুলি কোৱা হয় একচুৱেলি মাছল কণ্ট্ৰেকশ্যনৰ টাইমত যিবিলাক থিন ফিলামেণ্ট থাকে লাইট জোনত বা লাইট এৰিয়াত যিটো আইচটপিক বেণ্ডত যিবিলাক থিন ফিলামেণ্ট থাকে সেই থিন ফিলামেণ্টবিলাক থিক ফিলামেণ্টৰ ওপৰত স্লাইডিং হৈ ভিতৰলৈ সোমাই যায় টুৱাৰ্ডছ দ্য এ বেন এৰিয়া টুৱাৰ্ড দ্য চেণ্টাৰ অফ দ্য এ বেন এৰিয়া দ্য থিন ফিলামেণ্টছ আৰ মুভিং চ' থিক ফিলামেণ্টৰ ওপৰত থিন ফিলামেণ্টবিলাক ওপৰে ওপৰে সোমাই যায় স্লাইডিং হৈ পেলাই ভিতৰলৈ সোমাই যায় এণ্ড ডিউৰিং দ্যাট টাইম জেড ডিস্ক অফ সাৰ্কমিয়াৰ কামছ ক্লোজাৰ দ্য জেড ডিস্ক দুটা চাপি আহে কাৰণ এই থিন ফিলামেণ্টবিলাক এটা মূৰত জেড ডিস্কৰ লগত লাগি থাকে গতিকে যেতিয়া থিন ফিলামেণ্টবিলাক ভিতৰলৈ সোমাই আহিব জেড ডিস্ক দুখনো চাপি আহিব চাপি অহাৰ ফলত কি হ'ব টোটেল সাৰ্কমিয়াৰৰ লেংথটো কমি যাব আৰু সেইটোক আমি কণ্ট্ৰেকশ্যন বুলি কওঁ মাছল কণ্ট্ৰেকশ্যন আকৌ যেতিয়া সেই ফ'ৰ্চটো নাইকিয়া হৈ যাব তেতিয়া আকৌ আগৰ জেগাত গুচি যাব চ' য'ত আছিলে আগতে জেড ডিস্ক য'ত আছিল তালৈ গুচি যাব সেইটোক আমি ৰিলেক্সেশ্যন বুলি ক'ম এতিয়া গোটেই প্ৰচেছটো কেনেকৈ মাছল কণ্ট্ৰেকশ্যন হয় তাৰ গোটেই প্ৰচেছটো এইটো এটা হোৱাট ইজ কল most reliable theory of muscle contraction, that one called sliding filament theory. It was proposed by British scientist A.F. Huxley and H.E.Huxley. They were leaded two different group. A.F. Huxley was a scientist. Sliding filament theory to A.F. Huxley. And another is H.E.Huxley. They were leaded different group. They both of them proposing the sliding filament theory during 1954. 1954 or a duta group actually. 1954. 1954 or okay, or we can end this one 1954. Yes. A theory which is known as sliding filament theory. Sliding filament theory muscle contraction or the duta group scientists actually A.F. Huxley along with one another person, he was Ralph Nader and H.E. Huxley along with Jim Henson. So they were leaded that two group of scientists. So that they were proposed the sliding filament theory of muscle contraction in 1954. So that key question me a mechanism to me so what they are saying in sliding filament theory, যেতিয়া এটা muscle contraction হ'ব হয়, so at that time a message coming from the our central nervous system through the motor nerve. Central nervous system of brain পৰা আমাৰ এটা মেছেজ আহে, motor nerve যোগেদি এটা motor information আহে. So that motor nerve make contact with the muscle fiber. That will make a contact with the muscle fiber. So motor nerve যোগেদি এটা muscle fiber লৈ তেনে খবৰটো আহে. That motor nerve, motor neuron cell along with the muscle fiber, they make one unit. যেটো কোৱা হয় motor unit. The motor neuron cell along with that muscle fiber along with which they are remain connected.
যেটো মাসল ফাইবাৰৰ লগত হি কানেকশন হৈ থাকে motor neuron cell to সেইটো এটা ইউনিট হিচাপে কাম কৰে যেটো কোৱা হয় one motor unit the junction between motor neuron cell along with the sarcolemma of muscle cell that is called neuromuscular junction or it is called motor end plate so ekhini kotha ami yat likhisu the muscle contraction is initiated by a signal sent by the central nervous system a motor neuron along with the muscle fiber connected to with it is called a motor unit so motor neuron cell aru jitu muscle fiber logota connection hobo hetuk eta unit hisabe koy jitu motor unit boli koa hoy and jitu junction hobo motor neuron cell aru sarcolemma majot jitu junction hobo actually nerve bilak pura sarcolemma logot touch hoy na jay tata eta gap thake synaptic gap eta thake so he jitu junction hoy etu koa hoiche neuromuscular junction nerve aru muscular junction neuromuscular junction ba etu koa hoy motor end plate boli koa hoy motor end plate junction between neuron cell and that muscle cell now when the message coming through the motor nerve message coming so at a time in that junction the end of the motor neuron cell releasing one neurotransmitter chemical kan tate eta gap thake the nerve dal directly ahi pelai cell to touch hoi na jay tar majot eta gap thake ekdom minute gap eta thake যেটো সাইনেপটিক গ্যাপ বুলি কোৱা হয় গতিকে নাৰ্ভত যেটো মেছেজ আহে নাৰ্ভত ইলেক্ট্ৰিক ইম্পালস আহে ইলেক্ট্ৰিক ইম্পালস আহি পেলাই গ্যাপত হি যাব নোৱাৰা হয় so that nervine releasing one neurotransmitter chemical which is acetylcholine বুলি এটা neurotransmitter chemical nervine to release কৰে neurotransmitter chemical and when that acetylcholine comes contact with the sarcolemma so sarcolemma that on depolarized so an axon potential developing in the sarcolemma acetylcholine joar loge loge sarcolemma ta mane plasma membrane of muscle fiber so that are depolarized and axon potential develop there axon potential mane eta voltage difference that develop hoy and that axon potential spreaded to the that muscle fiber sarcolemma jeta stimulated hol gutei axon potential to by electric current to voltage to gutei muscle fiber spread hobo and during that time from the sarcoplasmic reticulum that means endoplasmic reticulum of that muscle fiber start to release calcium ion so axon potential develop hoar loge loge cell to bhitorot thoka endoplasmic reticulum bilake calcium ion release korabole arambho kore jetia calcium ion release hoy generation and axon potential and in the sarcolemma so this spread through the muscle fiber and release the calcium ion from the sarcoplasmic reticulum of the that muscle fiber calcium ion bilak release hobo calcium ion release hoar loge loge next ki hobo so that increased concentration of calcium ion it leads to the binding of troponin C protein along with that calcium ion jeto ami troponin unit koisilu troponin C to logot he calcium ion binding hobo and then it removed the troponin protein from that active sites of the actin filament he troponin protein jeto eta active site to dhaki rakhe he troponin protein to calcium ion logot bind hoar loge loge he troponin protein to tar pa atorai die so sabin troponin logot bind hoar loge loge thereby remove the masking of active sites of the for myosin actin filament jeto binding site thake myosin or karone he active site to pra troponin protein to atori gusi jay so kotha to ki hol je message to har loge loge sarcolemma kon activated hoy gol sarcolemma kon depolarized hoy gol tat axon potential develop hoy potential difference develop hoy ar hei to spread hoar loge loge endoplasmic reticulum cellor bitor toka endoplasmic reticulum bilake calcium ion release kore and that calcium ion when their concentration increase binds with the troponin C protein of troponin complex and removing the that mask present around that active sites of the thin filament for myosin hey active sites to mukoli kori die mane thin filament bilakor upor jetu binding site take actually he binding site to troponin e dhaki rakhisil he troponin protein to atori jor loge loge he binding site to khol khai jay simultaneously what happened when that masking is removed
utilizing the energy from ATP hydrolysis, the myosin head now binds with the active sites of the thin filament. আমি আগৰ ডায়াগ্ৰামত দেখাইছোঁ যেতিয়া এইটো এটা ক্ৰছ ব্ৰিজ খুলি ইয়াতে গোটেই প্ৰচেছটো দেখুওৱা হৈছে যেতিয়া কেলছিয়াম আয়ন আহিব কেলছিয়াম আয়ন অহাৰ লগে লগে এই থিন ফিলামেণ্টৰ ওপৰত থিন ফিলামেণ্টত যিবিলাক টপনিন প্ৰটিনে ঢাকি ৰাখে এই ঢাকি থকা টপনিন প্ৰটিনটো আঁতৰি যায় আনমাস্কিং হয় আনমাস্কিং হোৱাৰ লগে লগে ইয়াত যিটো এটিপি বাইন হৈ থাকে মেইনলি ইন কেছ অফ দ্য মেৰমাইচিন হেডত এটিপি বাইন হৈ পেলাই সেই এটিপিটো হাইড্ৰলাইচিছ হ'ব এটিপি হাইড্ৰলাইচিছ কিহলৈ হ'ব এডিপি এণ্ড ইনঅৰ্গেনিক ফছফৰিক এচিড হাইড্ৰলাইচিছ হোৱাৰ লগে লগে এনাৰ্জি লিবাৰেট হয় আৰু সেই এনাৰ্জিটো ব্যৱহাৰ কৰি পেলাই এই মেৰমাইচিন হেডটো এক্টিন ফিলামেণ্টৰ লগত বাইণ্ডিং হৈ যাব প্ৰথমতে থিন ফিলামেণ্টৰ ওপৰত থকা মাস্কিংটো আঁতৰিব লাগিব থিন ফিলামেণ্টৰ যিবিলাক এক্টিভ ছাইট আছে মায়াচিনৰ লগত বাইণ্ডিং হ'ব পৰা যিটো ছাইট আছে সেই এক্টিভ ছাইটটো খোল খাব লাগিব খোল খাব কেনেকৈ কেলছিয়াম আয়ন আহিলে সেই ট্ৰপনিন প্ৰটিনটো আঁতৰাই দিয়ে ট্ৰপনিন প্ৰটিন আঁতৰি গ'লে থিন ফিলামেণ্টত থকা এক্টিভ ছাইটবিলাক খোল খাই যায় আনমাস্কিং হয় আৰু তেতিয়া কি হ'ব এই থিক ফিলামেণ্ট মায়াচিন ফিলামেণ্টৰ যিটো মেৰমাইচিন হেড থাকে মেৰমাইচিন হেডটো এটিপি হাইড্ৰলাইচিছৰ পৰা যিটো এনাৰ্জি আহে এটিপি হাইড্ৰলাইচিছৰ পৰা এনাৰ্জি আহে যিটো এনাৰ্জিটো ব্যৱহাৰ কৰি পেলাই তাৰ লগত জইন হৈ যায় চ' আনমাস্কিং হোৱাৰ লগে লগে চাইমultaneously এই কথাটো হ'ব আনমাস্কিং হোৱাৰ লগে লগে মেৰমাইচিন হেড it can bind with the active sites of the thin filament by utilizing the energy which is coming from hydrolysis of ATP. So they will join. That will make a cross bridge. যেতিয়া thin filament আৰু thick filamentৰ মাজত জইনিং হৈ গ'ল লাগি গ'ল তেতিয়া এইটোক এটা ক্ৰছ ব্ৰিজ হোৱা বুলি কোৱা হয় চ' ক্ৰছ ব্ৰিজ ফৰ্মেশ্যন হ'ল দেন ক্ৰছ ব্ৰিজ ফৰ্মেশ্যন হোৱাৰ লগে লগে এই মেৰমাইচিন হেডটো that will pull the thin filament towards center of the A-band. এই থিন ফিলামেণ্টবিলাকক চেণ্টাৰ অফ দ্য এভেনলৈ সি টানি লৈ আনে পুলিং কৰে চ' যেতিয়া বাইন হোৱাৰ পিছত এইটো এটা পুলিং হ'ল মানে থিন ফিলামেণ্টক টানি লৈ আনিছে আমি যদি ডায়গ্ৰামেটিকেলি চাওঁ মই ইয়াত এটা দেখিছোঁ এইবিলাক থিক ফিলামেণ্ট ধৰি লোৱা থিক ফিলামেণ্ট আৰু এইখিনি জেড ডিস্ক আছে থিন ফিলামেণ্ট তাৰ লগত লাগি আছে থিন ফিলামেণ্ট ইয়াত ক্ৰছ ব্ৰিজ হোৱাৰ লগে লগে ইয়াত ক্ৰছ ব্ৰিজ ফৰ্ম হোৱাৰ লগে লগে থিক ফিলামেণ্ট আৰু থিন ফিলামেণ্টৰ কানেকশ্যন হোৱাৰ লগে লগে এই থিন ফিলামেণ্টবিলাক এই ভিতৰলৈ টানি লৈ আনিব ঠিক এইফালৰ পৰাও থিন ফিলামেণ্টবিলাক ভিতৰলৈ টানিব থিন ফিলামেণ্টবিলাক থাকে এনেকৈ এই থিন ফিলামেণ্টবিলাকক ক্ৰছ ব্ৰিজবিলাকে ভিতৰলৈ টানি লৈ যায় টুৱাৰ্ডছ দ্য চেণ্টাৰ অফ এ-বেণ্ডলৈ টানি নিব এতিয়া এই থিন ফিলামেণ্টবিলাক এক্টিন ফিলামেণ্টবিলাক জেড ডিস্কৰ লগত লাগি আছে জেড ডিস্কৰ লগত লাগি থকাৰ কাৰণে কি হ'ল যেতিয়া ক্ৰছ ব্ৰিজ হৈ পেলাই ভিতৰলৈ টানিব জেড ডিস্ক দুখনো চাপ খাই আহিব এতিয়া এই থিক ফিলামেণ্টবিলাকৰ মেৰমাইচিন হেডটো থিন ফিলামেণ্টৰ লগত লাগিল তাৰ হেডটো এনেকৈ বেণ্ড হ'ব বেণ্ড হওঁতে থিন ফিলামেণ্টবিলাকক টানি লৈ আনিব ডেট উইল বি পুল টুৱাৰ্ডছ দ্য চেণ্টাৰ অফ দ্য এ-বেণ্ডৰ চেণ্টাৰলৈ টানি আনিব এইফালৰ পৰা এনেকৈ টানিব এইফালৰ পৰা এনেকৈ টানিব চ' টানি অনাৰ লগে লগে জেড ডিস্ক দুখন চাপি আহিব টানি আনিলে আনাৰ পিছত অলপ বেন হৈ টানি আনিলে তাৰপিছত কি হ'ব এডিপি আৰু ইনঅৰ্গেনিক ফছফেট ইয়াৰ পৰা আঁতৰি যাব দেট এডিপি এণ্ড ইনঅৰ্গেনিক ফছফেট দেট আৰ ৰিমুভ ফ্ৰম দ্য মেৰমাইচিন হেডৰ পৰা এডিপি আৰু ইনঅৰ্গেনিক ফছফেট আঁতৰি যোৱাৰ লগে লগে মেৰমাইচিন হেড গেট ৰিলেক্সড সি ৰিলেক্স ষ্টেটত গুচি যায় দেন আফটাৰ ডেট আনাডাৰ এটিপি বাইণ্ড দিয়া এলং উইথ এটিপি বাইণ্ডিং ছাইট চ' এই মেৰমাইচিন হেডত আৰু এটিপি বাইণ্ডিং ছাইটত আৰু এটা এটিপি বাইণ্ড হ'ব বাইণ্ড হোৱাৰ লগে লগে এই মেৰমাইচিন হেড আৰু থিন ফিলামেণ্টৰ যিটো ক্ৰছ ব্ৰিজ আছিল ক্ৰছ ব্ৰিজটো খোল খাই যায় খোল খাই যাব খোল খাই যোৱাৰ পিছত সেই যিটো এটিপি ইয়াত বাইণ্ড হ'ল সেই এটিপিটো আকৌ হাইড্ৰলাইচিছ হ'ব এনাৰ্জি লিবাৰেট হ'ব দেট এনাৰ্জি লিবাৰেট হোৱাৰ লগে লগে দেট মেৰমাইচিন হেড এগেইন বাইণ্ড উইথ দ্য থিন ফিলামেণ্ট ইন আনাডাৰ এক্টিভ ছাইট বেলেগ এটা এক্টিভ ছাইটৰ লগত বাইণ্ড হ'ব আকৌ টানি আনিব চ' এবাৰ টানি আনিলে অলপ দূৰত হ'লেই আকৌ এজেগাত লাগি পেলাই আকৌ টানি আনিব চ' বাৰে বাৰে টানি আনি টুৱাৰ্ড দ্য এ-বেণ্ড থিন ফিলামেণ্টবিলাক সোমাই আহিব চ' আমি আগৰ ডায়গ্ৰামতো যদি আমি চাওঁ দিছ ডায়গ্ৰাম ইফ ইউ চি
These are the cross bridge. These are actually meromycin head. এই মূৰত এই থিক ফিলামেন্টৰ এইবিলাক হৈছে meromycin head. Meromycin head বিলাকে থিন ফিলামেন্টৰ লগত বাইন হ'ব ক্ৰছ ব্ৰিজ তৈয়াৰ কৰিব ক্ৰছ ব্ৰিজ তৈয়াৰ কৰি এই থিন ফিলামেন্ট বিলাকক ভিতৰলৈ টানি আনিব এইফালৰ পৰা এইফালে টানিব এইফালৰ পৰা এইফালে টানিব so ultimately what happen the thin filament overlapping on the thin filament going toward the inner side of the that A band area a thin filament টানি আনাৰ লগে লগে z দিশ যুখন টানি আনিব so z দিশ টানি আনাৰ লগে লগে টোটাল সাৰ্কমিয়াৰৰ লেংথটো কমি যাব so প্ৰথম কথা হ'ল যে মাসল কন্ট্ৰাকচনৰ টাইমত প্ৰথমতে আমাৰ সেন্ট্ৰেল নাৰ্ভাছ সিস্টেমৰ পৰা মেছেজ আহিব মটৰ নাৰ্ভৰ যোগেদি মটৰ নাৰ্ভে এই নিউৰোট্ৰান্সমিটাৰ কেমিকেল ৰিলিজ কৰিব on the surface of the sarcolemma surface of the that muscle fiber they release the neurotransmitter acetylcholine create the depolarization on sarcolemma creating action potential so that action potential spreaded to the muscle fiber then endoplasmic reticulum releasing calcium ion inside it sarcoplasmot calcium release koribo calcium ion bind with the troponin protein and unmasking the active sites of the that thin filament so then myosin head that will bind there by spending the energy coming from the hydrolysis of ATP that cross bridge is forming cross bridge form hoৱাৰ পিছত thin filament বিলাকক A band ভিতৰলৈ টানি আনে so actually meromycin head বিলাকে bend হৈ যায় meromycin head বিলাক bend হৈ পেলাই ভিতৰলৈ টানি আনিব এইফালৰ পৰা ভিতৰলৈ টানিব এইফালৰ পৰা টানিব so ultimately what happen this age zone area যেটো age zone area আছিল এই age zone area টো কমি যাব age zone area টো কমি যাব আৰু যেটো আমি লাইট বেন্ড আই বেন্ড বুলি কওঁ আই বেন্ডটো কমি যাব বাট এ বেন্ডৰ যেটো লেংথ টোটাল মায়োসিন প্ৰটিনৰ যেটো লেংথ হেতু একেই থাকে জেগাতে থাকে গতিকে এ বেন্ডটো একে থাকিব যেতিয়া কন্ট্ৰাকচন হ'ব কন্ট্ৰাকচন হওঁতে জেড ডিক্স দুখন চাপি আহে জেড ডিক্স দুখন চাপি অহাৰ কাৰণে আই বেন্ডৰ যেটো এৰিয়া আছিল আইসোটপিক বেন্ডৰ যেটো এৰিয়া হেতু কমি যায় এইচ জোন এৰিয়াটো কমি যাব কাৰণ থিন ফিলামেন্ট ভিতৰলৈ সোমাই গৈছে ভিতৰলৈ সোমাই যোৱাৰ লগে লগে এই এইচ জোন এৰিয়াটো অলপ এইটো এইচ জোন এৰিয়াটো নাইকিয়া নিচিনা হৈ যাব কিন্তু যেটো এ বেন্ড এৰিয়া টোটাল মায়োসিন ফিলামেন্টৰ লেংথ হেতুটো একেই থাকে গতিকে এ বেন্ড এৰিয়াটো কোনো চেঞ্জ নহয় যেতিয়া কন্ট্ৰাকচন হয় চেঞ্জ ক'ত হ'ব আই বেণ্ডত হ'ব চেঞ্জ হ'ব এইচ জোন এৰিয়া বাট দেয়াৰ ইজ নো চেঞ্জ ইন এ বেন্ড এৰিয়া সো এক্সামত আমাৰ এই কুৱেশ্যনটো বাৰে বাৰে আহে at a time of muscle contraction there is no change in A band area muscle contraction time of A band area কোনো ধৰণৰ চেঞ্জ নহয় A band to as it is থাকে the change happen in I band and H zone area decreasing almost absent I band area also decreasing their length so এইটো পৰিৱৰ্তন হ'ব এতিয়া আমি ইয়াৰ গোটেই কথাখিনি লিখা হৈছে the neuromuscular junction acetylcholine release হল calcium ion release হল then after that masking of the thin filament unmasking হল unmasking হোৱাৰ পিছত thick filament myosin filamentor head যিবিলাক meromycin head আছিল হেৰিয়াৰ লগত thin filamentor লগত bind হ'ব by spending the energy from ATP then cross bridge is forming and pulling the thin filament toward the inside of the A bandৰ ভিতৰলৈ টানি আনিব This pulls the attached actin filament towards the center of A band. A band or centrale thin filament bilakok tani loi anibo. So thin filament sliding on the thick filament and going towards the center of A band area. At the same time, the Z discs which are connected with the thin filament, they are also comes closer. So total length of the sarcomere decreasing. That is called contraction. Here we have contraction boli kong. So bare bare hoy actually kotha to. Again and again হৈ থাকে again and again that pulling is happen and ultimately length of the sarcomere decreasing but after that what happen the calcium ion which one present in the sarcoplasm so calcium ion withdrawn by endoplasmic reticulum calcium ion বিলাক endoplasmic reticulum আকৌ সোমাই যায় যেতিয়া calcium ion সোমাই যাব আকৌ troponin proteine thin filamentত থকা active sites বিলাক কভাৰ কৰিব masking কৰিব
So at that time, that muscle fiber or that sarcomere going to the original position, so that is called relaxation. During shortening of muscle, the I band get reduced. I have mentioned about that one. Whereas A band remain as it is. H zone area decreasing. H zone area almost absent. So contraction time of sarcomere to keep পরিবর্তন হ'ব যে I band কমি যাব, I band or length কমি যাব, A band area to একেই থাকিব, H zone area নাইকিয়া হৈ যাব প্ৰায়, almost absent. The myosin releasing the ADP and inorganic phosphoric acid goes back to relaxed condition. So myosin head of যেটো ADP আৰু inorganic phosphoric থাকে হেতু ৰিলিজ হৈ যায়, ৰিলিজ হৈ যোৱাৰ লগে লগে myosin head to আকৌ ৰিলেক্স কৰে, তেতিয়া আৰু এটা ATP বাইন হয় তাত, নেক্সট ATP এটা বাইন হ'ব. So next ATP বাইন হোৱাৰ লগে লগে ক্ৰছ ব্ৰিজটো খুলি যায়, ক্ৰছ ব্ৰিজটো আঁতৰি যায়, মানে myosin head আৰু thin filamentor মাজৰ কানেকশ্যনটো আঁতৰি যাব. Then again that ATP will be again hydrolyzed, energy liberated, again cross bridge forming, then again pulling. So এবাৰ টানি আনিলে অলপ দূৰ, তাৰপিছত আকৌ জনে আকৌ অকণমান টানি আনিলে, so আনি আনি আল্টিমেটলি sarcomere লেংথটো কমি যায়. যেতিয়ালৈকে এই ঘটনাটো ঘটিব, মানে ক্যালসিয়াম আয়ন থকালৈকে, whenever calcium ion present inside that sarcoplasm, freely calcium ion থকালৈকে পুলিং বিলাক হৈ থাকে, স্টেপ বাই স্টেপ পুলিং কৰি থাকে, মানে থিন ফিলামেন্ট বিলাকক টানি আনি থাকে. আকৌ যেতিয়া ক্যালসিয়াম আয়ন উইথড্ৰ হৈ যাব, ক্যালসিয়াম আয়ন সাৰ্কোপ্লাজমৰ পৰা সাৰ্কোপ্লাজমিক ৰেটিকুলামলৈ উইথড্ৰ হৈ যাব, তেতিয়া সেই ক্ৰছ ব্ৰিজ বিলাক আকৌ খোল খাই যাব. ট্ৰপনিন protein can mask the active sites of the thin filament, then muscle fiber going to the original state, relaxation. That was mentioned. The process continue till the calcium ion, calcium ions are pumped back to the sarcoplasmic reticulum. Calcium ion available থকালৈকে পুলিং হৈ থাকে, কন্ট্ৰাকশন হৈ থাকে. যেতিয়া ক্যালসিয়াম আয়ন বিলাক আকৌ sarcoplasmic reticulumলৈ আকৌ উইথড্ৰ হ'ব, সোমাই যাব, তেতিয়া আকৌ সেই ট্ৰপনিন প্ৰটিনে থিন ফিলামেন্টৰ এক্টিভ সাইট বিলাক কভাৰ কৰিব. So in that situation, that sarcomere going to the original position. So that is called relaxation. So back to the sarcoplasmic reticulum, masking of acting filament আহিব আকৌ, then this causes the return of Z disc or Z line back to their original position. That is the relaxation. So গোটেই প্ৰসেসটো স্লাইডিং ফিলামেন্ট থিওৰি তেনেকৈ কৈছে যে সিগনেলটো অহাৰ লগে লগে ব্ৰেইনৰ পৰা যেতিয়া সিগনেল আহিব, সিগনেল অহাৰ লগে লগে মাসুল ফাইবাৰৰ ভিতৰত কেমিক্যাল ইভেন্ট বিলাক হয়. সিগনেল পোৱাৰ লগে লগে প্ৰথম কথা হ'ব সাৰ্কোপ্লাজমিক ৰেটিকুলামে ক্যালসিয়াম ৰিলিজ কৰিব. Calcium ion bind with the troponin, removing the troponin from the active sites of the thin filament. Then after that, the thick filament can make cross bridge along with thin filament by spending the energy from hydrolysis of ATP. Cross bridge তৈয়াৰ কৰিব, cross bridge তৈয়াৰ কৰি পেলাই টানিব, that thin filament that will pull toward the inside of A band, Z disc comes closer. So that process happen again and again. প্ৰথমবাৰ জইন হওঁতে অকমান টানি আনিব, আকৌ খোল খাব, আকৌ জইন হ'ব, আকৌ টানিব. So again and then pulling happen. So ultimately total length of the sarcomere decreasing. So গোটেই প্ৰসেসটো আমি ডায়াগ্ৰামেটিক্যালি দেখাইছো. ইয়াত দেখুৱা হৈছে যে কেনেকৈ কন্ট্ৰাকশন হয়. এইটো এটা ৰিলেক্স কন্ডিশন, যেটো আগৰ কন্ডিশন আছে, এটা ৰিলেক্স কন্ডিশন. এখানে A band এরিয়া, এটো H zone এরিয়া, দিস ইজ I band এরিয়া, যে ডিক্সৰ লগত থিন ফিলামেন্ট বিলাক লাগি আছে. যেতিয়া কন্ট্ৰাকশন হ'ব, ক্ৰছ ব্ৰিজ হ'ব, ইয়াত দেখুৱা হৈছে যে থিন ফিলামেন্ট বিলাক A band ৰ মাজলৈ সোমাই গৈছে, Z disc দুখন চাপি আহিছে. Z disc তলে এটো সেন্টাৰতে আছে Z disc, সো এফালৰ পৰা Z disc চাপি আহিছে, এফালৰ পৰা Z disc চাপি আহিছে, টোটাল লেংথ কমি গৈছে. দিস ইজ ওয়ান সার্কোমিয়ার. ইয়াত দুটা সার্কোমিয়ার দেখা হৈছে. সো দুটা সার্কোমিয়ার কেনেকৈ কমি গৈছে, লেংথটো দুই ফালৰ পৰা সমানে চাপি আহিছে. এই যেটো পুলিং হয়, ঠিক ফিলামেন্ট থিন ফিলামেন্ট যেটো টানে, স্টেপ বাই স্টেপ টানে. প্ৰথমতে এবাৰ বাইন হ'ব, অকমান আহিব, আকৌ বাইন হ'ব, আকৌ আহিব. সো বাৰে বাৰে টানি টানি আনি পেলাই H zone এৰিয়াত ওভাৰলেপিং কৰি দিব. সো H zone এৰিয়াটো নাইকিয়া হৈ যাব. ইয়াত থিন ফিলামেন্ট ঠিক ফিলামেন্টৰ ওপৰত ওভাৰলেপিং হৈ গ'ল, গতিকে H zone এৰিয়াটো নাইকিয়া হৈ গ'ল. দেন I band টো প্ৰায় ৰিডিউস হৈ গ'ল, নাইকিয়া নিচিনাই. I band এৰিয়া, I bandৰ যেটো লেংথ আছিল সেইটো কমি গ'ল. But there is no change in A band area. A band area remain as it is.
So in presence of calcium ion and by spending the ATP, the cross bridges are forming between the meromycin protein or myosin protein along with thin filament, and that thin filament pulling inner to the A band, sliding happen there. As a result, Z disc comes closer, so length of the sarcomere decreasing. That is contraction. But after some time, the calcium ion withdrawn by sarcoplasmic reticulum. Calcium ion bilak ako sarcoplasmic reticulum humai jay. Humai joar loge loge cross bilak bhagi jay. Cross bridge bilak ako troponin protein e active site bilak cover kori dibo. Ako relaxation ot ahi jabo. So this way, it's a muscle contraction that will happen, explained by 𝐼𝐥𝐥 and 𝐼𝐥𝐿 in their sliding filament theory. So our exam ot bihek koi question ki hai? Exam ot etia tomar multiple choice question, tomar detail likhibo nalage, mul kotha kita jabo lage. Mul kotha kita ki je metallic ion ba mineral ion কাৰ presence of muscle contraction hoy. Metallic ion tur ba mineral ion tur role ki? So calcium ion কি কৰিব? Troponin protein of thin filament of আঁতৰাই নিয়ে. Masking of active sites of the thin filament removed by calcium. Calcium I remove কৰাই দিয়ে. So then cross bridge happen. Energy whatever required for muscle contraction that are coming from hydrolysis of ATP. ATP hydrolysis বা energy আহিব. Then in the whole process of muscle contraction, lots of energy using. So metabolic reaction that are happen there, energy karone that anaerobic respiration hoy. Jetia eta muscle besi contraction hoy tat anaerobic respiration hoy bilai lactic acid production hoy. Lactic acid production hoy. Aur lactic acid basically production hole ki hoy? Lactic acid basically production hole muscle bilakor fatigueness to ahe. Muscle bilakor mane pain ahe. এই প্ৰসেছবিলাক ইয়াৰ লগত জড়িত হৈ আছে। সো এতিয়া আমি ইয়াৰ কথা লিখিছে মাসল কন্টেইনস অক্সিজেন। একচুয়ালি মাসলৰ ভিতৰত আমাৰ মাসল সেল ষ্ট্ৰাইটাৰ মাসল সেলত বস্তু কি থাকে? ষ্ট্ৰাইটাৰ মাসল সেলত ম্যাক্সিমাম ওয়াটার থাকে। ওয়াটার ইজ দ্য মেইন কম্পোনেন্ট এন্ড দে আর হ্যাভিং পটাশিয়াম আয়ন মোস্টলি, ক্যালসিয়াম, সোডিয়াম, ম্যাগনেসিয়াম, ফসফেট, দিজ আর ট্ৰেচেছ এমাউণ্ট থাকে একচুৱেলি। আৰু মাসল সেলত কি থাকে? মায়োগ্লোবিন প্ৰটিন বুলি এটা ৰেসপিৰেটৰি পিগমেণ্ট থাকে যিটোৱে অক্সিজেন জমা ৰাখে। এতিয়া মাসলৰ কন্ট্ৰেকশ্যনৰ কাৰণে যিখিনি এনাৰ্জি লাগে এৰবিক ৰেসপিৰেশ্যন হ'বলৈ ইমানখিনি অক্সিজেন নাপায়, গতিকে কি হয় তাত এনাৰবিক ৰেসপিৰেশ্যন হৈ পেলাই লেক্টিক এচিড প্ৰডাকশ্যন হয়। ফ্ৰম গ্লুক'জ পাইৰুভিক এচিড প্ৰডিউসড, দেন পাইৰুভিক এচিড কনভাৰ্টেড ইনটু লেক্টিক এচিড। সেই লেক্টিক এচিডটো জমা হোৱাৰ কাৰণে মাসলবিলাকৰ ষ্ট্ৰাইটাৰ মাসলবিলাকৰ ফেটিগনেছ আহে, ষ্ট্ৰাইটাৰ মাসলবিলাকৰ পেইন হয়। কিন্তু ৰেষ্ট হ'লে আকৌ সেইটো বস্তু ঠিক হৈ যাব, সেইটো এটা প্ৰচেছ আছে দীঘলীয়া, সেইটো আমি তালৈ নাযাওঁ এতিয়া। মেইনলি মাসল চেলৰ মায়োগ্লোবিন প্ৰটিনৰ কথা কৈছে যে মায়োগ্লোবিন প্ৰটিন কিছুমান মাসল চেলত বেছিকৈ থাকে, কিছুমানত কম থাকে। যিটো এটা ৰেসপিৰেটৰি পিগমেণ্ট বুলি কোৱা হয় মায়োগ্লোবিন প্ৰটিন, ইট ইজ এ ৰেসপিৰেটৰি পিগমেণ্ট। দে কেন ষ্ট'ৰ দ্য অক্সিজেন ইনচাইড দ্য চেল। যিবিলাক মাসল চেলত মায়োগ্লোবিন প্ৰটিন বেছিকৈ থাকে সেই মাসল চেলবিলাক সাধাৰণতে ৰেড কালাৰ হয়। দেট ৰেড কালাৰ মাসল চেল অলছ' হেভিং মোৰ এমাউণ্ট অফ মাইটকণ্ড্ৰিয়া, তাত মাইটকণ্ড্ৰিয়াৰ নম্বৰো বেছি থাকে। এতিয়া আমি জানো যে মাসল, ৰেড মাসল, হোৱাইট মাসল বুলি দুটা বস্তু। ৰেড মাসল বুলি ক'লে আমি এটা বস্তু জানিম যে তাত মায়োগ্লোবিন প্ৰটিন বেছি, অক্সিজেন ডিপজিশ্যন বেছি তাত, আৰু লগতে তাৰ লগত মোৰ মাইটকণ্ড্ৰিয়াও থাকিব, মাইটকণ্ড্ৰিয়া মোৰ ইন কেছ অফ ৰেড মাসল চেল। দে আৰ হেভিং এৰবিক ৰেসপিৰেশ্যন। Aerobic respiration because myoglobin protein store the oxygen excess amount inside it. So by utilizing that oxygen, aerobic respiration happen in the red muscles. That muscles are slow but sustained contraction. তাৰমানে এই মাসলবিলাক বেছি দেৰিলৈকে কাম কৰিব পাৰে, ৰেড মাসলবিলাকে বেছি দেৰিলৈকে কাম কৰিব পাৰে। মাসলবিলাক শ্ল' হয় কিন্তু বেছি দেৰিলৈকে কাম কৰে। এতিয়া আমি জানো যে কিছুমান এথলেট যেনেকৈ তুমি মাৰাথন প্লেয়াৰবিলাক, যিবিলাক মাৰাথন প্লেয়াৰবিলাকে বহুত সময় দৌৰি থাকিব লাগে,
several hours they have to run. So that marathon player, their body having mostly the red muscle. Marathon player bilakor body red muscle behi koi thake. So red muscle to thokar karone tare ki hoy bahut der leke কাম কৰি থাকিব পাৰে হ্যাঁ কিন্তু এটা শর্ট রানার যদি হয় 100 মিটার রানার 200 মিটার রানার সো তেতিয়া তেহেতৰ মাসুল সেলত হোয়াইট কালার হয় কারণ মায়োগ্লোবিন প্রোটিন কম থাকে সেইবিলাকত এনারোবিক রেস্ট্রিকশন হয় আর কম সময়ের কারণে ইনস্ট্যান্টলি তেহেঁতে এনার্জিটো পাব পাৰে হ্যাঁ সো আমি প্লেয়ারবিলাকত যদি চাওঁ যেনেকৈ ফুটবল প্লেয়ার বা মাৰাথন প্লেয়ার এইবিলাকৰ বডিত ৰেড মাসুলৰ পৰিমাণ বেছি কিন্তু শর্ট রানারবিলাক যিবিলাক শর্ট রানারবিলাকত হোয়াইট মাসুল থাকে সো হোয়াইট মাসুল তাত কি হয় মায়োগ্লোবিন প্রোটিন কমকে থাকে তাত মাইটোকন্ড্রিয়া নাম্বার কম থাকে এনারোবিক রেস্ট্রিকশন হয় এন্ড দে আর ফাস্ট ইন কন্ট্রাকশন ফর শর্ট পিরিয়ড কন্ট্রাকশন ফাস্ট হ'ব পাৰে হ্যাঁ কিন্তু কম টাইমৰ কাৰণে শর্ট টাইমৰ কাৰণে এইবিলাক সেই 100 মিটাৰ ৰান কৰা মানুহবিলাক 2000 বা 5000 দৌৰিব নোৱাৰে কাৰণ তেহেঁতে কম সময়ৰ কাৰণে কাম কৰে কিন্তু খুব ফাস্ট হয় কন্ট্রাকশন প্রসেস ইট ইজ ভেরি ফাস্ট সো এইকাৰণে আমি এই প্লেয়াৰবিলাকৰ কি ধৰণৰ গেম খেলে তেহেঁতৰ মাসুল তেনেকুৱা ধৰণৰ মাসুল ডেভেলপ কৰিবৰ কাৰণে স্পেচিয়েল ডায়েট ইউজ কৰা হয় স্পেচিয়েল প্ৰেক্টিছ কিছুমান কৰা হয় সো লং ৰানাৰ হ'লে কি হ'ব শৰ্ট ৰানাৰ হ'লে কি হ'ব আমি মাসুলৰ কথা যদি আহে তাৰ লগত সেই কথাটো আমি ক'ব পাৰিম সো লং ৰানাৰৰ বডিত কি ধৰণৰ মাসুল থাকিব শৰ্ট ৰানাৰৰ বডিত কি ধৰণৰ মাসুল থাকিব সো উই আৰ এবল টু সে এবাউট দ্যাট red muscle, white muscle. So red muscle character kita saba যে তাত মায়োগ্লোবিন প্রোটিন বেশি অক্সিজেন ডিপোজিশন বেশি এরোবিক রেস্পিরেশন হয় নাম্বার অফ মাইটোকন্ড্রিয়া বেশি বাট দ্যাট মাসলস আর ভেরি স্লো বাট সাস্টেন কন্ট্রাকশন ফর লং পিরিয়ড দেন হোয়াইট মাসল মায়োগ্লোবিন প্রোটিন they are less mitochondria less anaerobic respiration happen there but they are very fast in their function and that is for short period. So এই দুটাৰ মাজত ডিফাৰেন্সটো চাবা so with this the part whatever we are taking today so that one we are completing but remember one thing if you want to describe the whole process descriptive question then you need to see detail about it but for the NEET exam whenever you are going to attempt the NEET exam so at a time specific point you have to notice in NEET exam they are asking about that changes happen during contraction time in a sarcomere where the changes are happen in I vein area H zone area but there is no change in A vein area which protein can mask active sites on the that thin filament থকা active site বিলাক কোনটো protein এ ঢাকি ৰাখে that troponin protein masking the active sites of the thin filament for myosin binding হ'ব পৰা জায়গাটো masking কৰি ৰাখে when that masking removed that calcium ion when released from sarcoplasmic reticulum পৰা যেতিয়া calcium ion আহিব troponin protein লগত bind হৈ masking to remove কৰিব গতিকে এইখিনি কথা সো এইখিনি কথাই আমি আজি ডিসকাস কৰিলো okay so next time we will see some other points from this topic so thank you